Hello my dear students, কি খবৰ তোমালোকৰ? সো আশা কৰো সকলোৱে ভালে কুশলে আছা। সো আজি তোমালোকৰ কাৰণে মই লৈ আহিছো ক্লাস আমাৰ যেহেতু ফাৰ্স্ট ইয়াৰৰ মানে এইচএস ফাৰ্স্ট ইয়াৰৰ ব্যাকলগছৰ ম্যাৰাথন, ঠিক আছে? যত তোমালোকৰ মই গুটেখিনি ডিসকাস কৰিম তাৰ আগত কোৱাৰ আগতে মই তোমালোকৰ যেহেতু আজি এইচএসৰ ফাৰ্স্ট ইয়াৰৰ প্ৰথম ক্লাস তো মই তোমালোকক মোৰ চিনাকিটো দিব খুজিছো আৰু সকলোকে দিয়াৰ লগতে মই তোমালোক সকলোকে পিডব্লিউ অসমৰ আৰ্টছ চেনেললৈ স্বাগতম জনাইছো। মই হৈছো তোমালোকৰ ইংলিছৰ মেম স্বাধীনতা। সো তোমালোকৰ লগত মই যেহেতু তোমালোকৰ এক্সাম আহি আছে তো তাৰ কাৰণে প্ৰিপাৰেচনখিনি আগুৱাই লব কাৰণে মই আজি ক্লাসটো আনিছো। সো গুটেই ব্যাকলগৰ চেপ্টাৰখিনি আমি কভাৰ কৰিম আৰু তাৰ লগতে মই তোমালোকৰ লগত ক'ব খুজিছো যে যোনে হয়তো পিডব্লিউ অসমৰ বিষয়ে নাজানা তেওঁলোকক পিডব্লিউ বিষয়ে মই ক'ব খুজিছো যে পিডব্লিউ হল এনেকুৱা এটা প্লেটফৰ্ম যৰ পৰা হাজাৰ হাজাৰ ল'ৰা ছোৱালীয়ে পঢ়ি ভাল ৰিজাল্ট কৰিছে। সো তোমালোকেও যদি ভাল ৰিজাল্ট কৰিব খোজা আমাৰ লগত জড়িত হ'ব পাৰা আৰু আমি নিশ্চয় তোমালোকক আগুৱাই যোৱাত সহায় কৰিম। সো মোক 1 মিনিট এটা সময় দিবা। সো মই এবাৰ কমেন্ট বিলাক পঢ়ি চাইছো তোমালোকৰ মোৰ ভয়েসটো আহি আছে নে? যদি আছে ওকে ৰবা, ঠিক আছে ওকে। কোনোবা কমেন্ট দিছে মেম কেছে মই ভালে আছো, থ্যাংক ইউ। আৰু তাৰ আগতে মই তোমালোকক যিখিনি আজি আমাৰ ক্লাছত আমি ডিসকাস কৰিম সেইখিনি তোমালোকে পাব কাৰণে কি কৰিবা জানানে? তোমালোকে পিডব্লিউ এপটো মানে ফিজিক্স वाला এপটো প্লে ষ্টৰত গৈ ডাউনলোড কৰিবা। ওকে, কাৰণ ক্লাছটোৰ পিছত তোমালোকে প্ৰেক্টিস নোট আৰু তোমালোকে লগতে পিডিএফটো পাই যাবা যিখিনিত মই আজি ক্লাছখিনি গোটেই নোটছখিনি এভেইলেবল থাকিব। তো তোমালোকে লগইন মানে ডাউনলোড কৰি নিজৰ সাইন ইন কৰিবা নিজৰ মোবাইল নাম্বাৰটো দি, ঠিক আছে? তেতিয়া তোমালোকৰ তাত এটা ওটিপি আহিব, নৰমালি যেনেকৈ আমি এপ এটাত কৰো। তাৰ পিছত তোমালোকে বেটছ নেমটো সাৰ্চ কৰিবা, তোমালোকে লিখিবা এইচএস ফাৰ্স্ট ইয়াৰ বুলি লিখিলে হৈ যাব। আৰু তাৰ পিছত তোমালোকে তাতে ফ্ৰী জয়েন কৰিবা। ওকে, তাৰ পিছত যেতিয়া তুমি জয়েন হবা তোমালোকে কি পাবা জানানে? ফ্ৰী এক্সেস পাবা নোটছ আৰু প্ৰেক্টিস সেটছ। কাৰণ আমি যেহেতু তোমালোকৰ এক্সাম আহি আছে সো তোমালোকৰ এক্সামৰ কাৰণে ইম্পৰ্টেন্ট প্ৰেক্টিস সেট আৰু এই ক্লাছৰ যিখিনি নোট পিডিএফ আকাৰত পাই যাবা। তো তোমালোকে একদম চিন্তা নকৰিবা। গুড ইভিনিং। ওকে, তোমালোকৰ নামবিলাক কবা আৰু ক'ৰ পৰা চাই আছা কবা আৰু কোন স্কুলৰ হয়। অলপমান আৰু ৰখি দিছো মই, সকলোৱে আহি জড়িত হওক, যিমান পাৰা তোমালোকে অলপ শ্বেয়াৰ কৰি দিয়া যাতে সকলোৱে আমি একেলগে ক্লাছ লাইভটো জয়েন হ'ব পাৰো, হয় নে নহয়? ওকে, নামটো কবা আৰু কোন স্কুলৰ পৰা। আৰু যদি মানে এতিয়া মোক যদি তোমালোকে মোটিভেট কৰিব খোজা অলপমান লাভ ইমোজি বা ফায়াৰ ইমোজি দি আমাৰ কমেন্ট সেকশনটো একদম ধুনীয়াকে ভৰাই তুলিব পাৰা। সো সেইটো মোক খুব ভাল লাগিব যে তোমালোকে মোৰ লগত মই যেনেকে এক্সাইটেড তোমালোকৰ লগত আজি ক্লাছটোৰ বাবে তোমালোকে সমানে মোৰ লগত এক্সাইটেড। ওকে, থ্যাংক ইউ বহুতে ইতিমধ্যে দিছে। সো তোমালোকে কোন জাগাৰ আৰু কোন স্কুলৰ কলে মই খুব ভাল পাম, বা কোন কলেজত পঢ়ি আছা। ওকে, ধেমাজিৰ পৰা চাইছা। ওকে, ঠিক একদম টেনশন নলবা, তোমালোকৰ লগত মই আছো। চিন্তান লখিমপুৰৰ পৰা, বাস্তৱ ফ্ৰম দৰং। আচ্ছা, তোমালোক কোন কলেজ বা স্কুলৰ হয় ক'ব পাৰা যদি বিচাৰিছা। ষ্টাডি ধিং কলেজত পঢ়ি আছা। এপ আছে যিটো আমাৰ ফিজিক্স वाला এপ, সেইটোৱে হয় আমাৰ এপ। তাতে তোমালোকে সাৰ্চ কৰিলে পাই যাবা অসম আৰ্টছত। জাগিৰোডৰ পৰা চাইছা জ্ঞানম। ওকে, জ্ঞানম জাগিৰোড স্কুল। ওকে, সেকেন্ড ইয়াৰৰ আমি এটা ক্লাছ ললো আৰু আপকামিং আমি প্লেনিং কৰি তোমালোকক জনাম নিশ্চয়। ওকে, ঠিক আছে। তো এতিয়া মোক তোমালোকে কোৱা তোমালোকৰ কি খবৰ আগতে কোৱা, আৰু পঢ়া শুনা কেনেকুৱা এতিয়ালৈ চলিছে? কাৰণ আমি গম পাইছো ইতিমধ্যে তোমালোকৰ প্ৰি মানে বোৰ্ড যেহেতু সেকেন্ড ইয়াৰ পাবাই আৰু তোমালোকে। সো ক্লাছ বিলাক ষ্টাৰ্ট হৈছে। সো কি খবৰ আৰু পঢ়া শুনা কেনেকুৱা চলিছে? ওকে, একো নাই মই তোমালোকক ক্লিয়াৰ কৰি দিব 100% চেষ্টা কৰিম। আজি তোমালোকে লাইভটোৰ লগত মোৰ লগত কানেক্ট হৈ থাকা, আমি যিমান পাৰো কৰি যাম, গতিকে চিন্তা নকৰিবা। ওকে,
মেম টাইম নে ৰিপৰ্টৰ কাৰণে দি দিম চিন্তা নকৰিবা গোটেইখিনি কাভাৰ হ'ব তোমালোকৰ ইয়াতে মই গুৱাহাটীৰ হয় মই ওকে কোনে তছলিমাই সুধিছে না তছলিমা তুমি কৰ হয় ক'বা মই গুৱাহাটীৰ হয় ওকে তেজপুৰৰ পৰা চাইছা বঢ়িয়া সো আহা তেনেহলে আমি দেৰি নকৰি ক্লাছটো ষ্টাৰ্ট কৰো সো আজি আমি তোমালোকৰ ফাৰ্স্ট ইয়াৰত কি মানে এইকেইটা চেপ্টাৰ আমি আজি এইটো ক্লাছত পঢ়িম দ্য পোৰ্ট্ৰেইট অফ এ লেডি ফাৰ্স্ট যেটো তোমালোকৰ হৰ্নবিলৰ চেপ্টাৰ সেকেন্ড ল্যান্ডস্কেপ অফ দ্য সোল হেতু সেকেন্ড চেপ্টাৰটো তাৰপিছত দ্য এলিং প্লেনেট দ্য গ্ৰীণ মুভমেন্টছ ৰোল ইয়াতে এটা ইনভাৰ্টেড কমা লাগিব দেই তাৰপিছত এ ফটোগ্ৰাফ এটো এটা পোয়েট্ৰি লাগে তোমালোকক আৰু স্নেপশ্বটছৰ তোমালোকক লাগে Ranga's marriage হয় না যেটো তোমালোকৰ খুব ইম্পৰ্টেন্ট চেপ্টাৰ হয় সো মই ভাবু যে তোমালোকৰ খুব ভালকে পঢ়াওনা ইতিমধ্যে চলি আছে আৰু তোমালোকে এবাৰ ফুল জোশত আৰু পঢ়িব লাগিব কাৰণ তোমালোকে ইয়াৰ পৰা সেকেন্ড ইয়াৰ পাবা হয় নে নহয় সো এতিয়াৰ পৰা তোমালোকে যেহেতু মানে আপকামিং আফটাৰ 12 তোমালোকে গ্ৰেজুৱেচনৰ কাৰণে ৰেডি হবা হয় নে নহয় সো তোমালোকৰ কাৰণে এই ল্যাঙ্গুৱেজটোৰ অলপমান ইম্পৰ্টেন্সৰ বিষয়ে মই তোমালোকক ক'ব খুজিছো যে ইংলিশ ল্যাঙ্গুৱেজটো কিয় ইম্পৰ্টেন্ট কাৰণ কিয় মই প্ৰথম কথা যদি কও যেহেতু বহুতে তোমালোকৰ মাজত এনেকুৱা আছে হিয়তে হয়তো এতিয়া এছএমএছ মিডিয়ামৰ পৰা পঢ়ি আছে বাট আফটাৰ 12 তুমি হয়তো ইংলিশ মিডিয়ামত গ্ৰেজুৱেচনটো কৰিবা মানে অনাৰ্সৰ সাবজেক্টটো সো হেতু কনটেক্সটো তোমাক ইংলিশটো তুমি ভাল হ'বই লাগিব জানিব লাগিব এতিয়াৰ পৰা তুমি একদম ডিটেইল ষ্টাডি কৰিব লাগিব ইংলিশত কাৰণ তুমি সাপোজ বহুতে সেকেন্ড ইয়াৰৰ পিছত ফাৰ্স্ট ইয়াৰ সেকেন্ড ইয়াৰ যেহেতু পালাই হেতু কাৰণে মই কলো বহুতে হয়তো ইংৰাজীৰ পিছত মেজৰ লৈ মানে অনাৰ্স লৈ পঢ়িবা ঠিক আছে তো তেনেকুৱা ক্ষেত্ৰটো তোমালোকক বহুত মানে এই ল্যাঙ্গুৱেজটো এতিয়াৰ পৰাই তোমালোকে ভাল পাব শিকিব লাগিব তেতিয়াহে তোমালোকে আৰু মানে অনাৰ্স নললে তোমালোকে ভাষাটো জানিব লাগিব হয়তো বাহিৰত বহুতে পঢ়িব যোৱাৰো প্ল্যানিং কৰিছা কিছুমানে হয়তো অসমৰ বেলেগ জায়গাৰ পৰা গুৱাহাটীত আহিব কিছুমানে হয়তো গুৱাহাটীৰ পৰা আকৌ বাহিৰত যাবা তো সেই ক্ষেত্ৰটো ল্যাঙ্গুৱেজটো খুবেই বেছি ইম্পৰ্টেন্ট হয় তো ল্যাঙ্গুৱেজটো জানিব লাগিব আৰু পঢ়িলেহে ভালকে জনা হবা আৰু হেইটোত হেল্প কৰিব কাৰণে মই তোমালোকৰ লগত আজি জড়িত হৈছো আৰু মই থাকিম তোমালোকৰ লগত চিন্তা নকৰিবা ওকে সো আমি এতিয়া ক্লাছটো তেনেহলে স্টাৰ্ট কৰো ওকে So first chapter to hold the portrait of a lady ঠিক আছে তো portrait of a lady হল এটো তোমালোকৰ first chapter ঠিক আছে তো portrait মানে হল মানে এটা ছবি এটা দেখুৱাইছে তোমালোকক তাৰপিছত কোনে লিখিছে খুশৱন্ত সিংয়ে লিখিছে তো খুশৱন্ত সিং নামটো মনত ৰাখিবা যে অথৰ কোন হয় হেতু খুব জানাটো বৰ্তমান দৰকাৰ হয় যেহেতু আমাক এক্সামত খুধে ক্লাস 10 তো তোমালোকে হয়তো পাই আহিছা তো খুব ইম্পৰ্টেন্ট হয় তো আহা আমি এতিয়া সামাৰি টু দি স্টাৰ্ট কৰো তো ইয়াতে যেটো দ্য পোৰ্ট্ৰেইট অফ এ লেডি চেপ্টাৰ 2 এটো হল এজন মানে সৰু মানে লৰাৰ অথৰজন যিজন যাৰ মানে নিজৰ আইতাকৰ লগত খুব এটা মধুৰ সম্পৰ্ক আছিল কিন্তু সময়ৰ লগে লগে হয়তো কোনোবা এটা মানে টাইমত আহি তেওঁলোকৰ মানে সম্পৰ্কটো অলপমান ফ্ৰেণ্ডশিপটো কেনেকুৱা মানে অলপ চেঞ্জ হল পৰিৱৰ্তন হল ঠিক আছে তো হেতু কনটেক্সট তো চেপ্টাৰটো খুব ইম্পৰ্টেন্ট হয় সো প্লিজ মাইন্ড মানে মন দি তোমালোকে শুনিবা ঠিক আছে কাৰণ আমি যদি ককা আইতাৰ কথা কওঁ আমাৰ সকলোৰে আমি ককা আইতাক পাইছো নিজৰ জীৱনত নহয় জানো সো তেওঁলোকৰ লগত যেটো আমাৰ এটা ভাল ৰিলেশন যেটো আমি তেওঁলোকৰ লগত এটা একেলগে থাকি যেটো আমি অনুভৱ কৰো সেই বন্ডিংটো হেতু খুব ইম্পৰ্টেন্ট হয় সো হেতু কনটেক্সটত হেতু টপিকৰ ওপৰতে আমাৰ চেপ্টাৰটো আৰু তাৰ আগতে মই তোমালোকক আৰু এটা কথা ক'ব খুজিছো যে মানুহে লিটাৰেচাৰ কিয় পঢ়িব লাগে মানে সাহিত্য এটো ইংলিশ লিটাৰেচাৰ মানে হল ইংৰাজী সাহিত্য বা যেনেকৈ বেলেগ বেলেগ ভাষাৰ থাকে অসমীয়া ভাষাৰ অসমীয়া সাহিত্য সংস্কৃত ভাষাৰ সংস্কৃত সাহিত্য তো ইংলিশ যেটো এই লিটাৰেচাৰ এই পাৰ্টটো মানে লিটাৰেচাৰে তোমালোকক ইমান জানা কৰিব তোমালোকে যিয়ে নপঢ়া কিয় হিষ্ট্ৰী হওক এডভেঞ্চাৰাছ তেনেকুৱা ৰাইটিং কমিক্স বা হিউমাৰাছ ষ্টৰী হওক হৰৰ ষ্টৰী হওক গোটেইখিনি তোমাৰ এই লিটাৰেচাৰৰ আন্ডাৰতে সাহিত্যৰ আন্ডাৰতে আহে ঠিক আছে সো এই চেপ্টাৰ কেতিয়াও মানে তোমালোকে ইগনোৰ নকৰিবা খুব ইম্পৰ্টেন্স দি পঢ়িবা এইখিনিয়ে তোমালোকক বহুত বেছিকে হেল্প কৰিব ঠিক আছে কিয় কৈছো কাৰণ লিটাৰেচাৰে আমাক ন বহুত এটা মানে জীৱনত কয় নহয় মৰেল লেসনৰ শিকাব আৰু লগতে আমি লাইফত কেনেকৈ হয়তো কিছুমান প্ৰ্যাকটিক্যাল এক্সাম্পলও দিব বা এই চেপ্টাৰ আজি এই আমি যেটো লাইভ মই লৈ আহিছো তাৰে চেপ্টাৰ বিলাকটো কিছুমান তোমালোকে হয়তো মানে সঁচা ঘটনাৰ ওপৰত থকা ষ্টৰীও কিছুমান আমি ডিসকাস কৰিম সো হেতু কাৰণে লিটাৰেচাৰটো বহুত ইম্পৰ্টেন্ট হয় আৰু মই মোৰ ফালৰ পৰা তোমালোকক কিখিনি সিউৰিটি দিব খুজিছো যে মই মোৰ পৰা মানে পঢ়াৰ পিছত আৰু মই তোমালোকক
ইংৰাজী সাবজেক্টৰ ওপৰ মানে লগত প্ৰেমত পঢ়িব বাধ্য কৰিম যাতে মই এখিনি তোমালোকক সিউৰিটি দিলো যে মোৰ ক্লাছটো লোৱাৰ পিছত ভালকে কৰাৰ পিছত তোমালোকে ইংলিশ ভাষাটো সাবজেক্টটো খুব ভাল পোৱা হ'ব মোৰ এখিনি গ্যাৰান্টি তোমালোকৰ লৈ ঠিক আছে সো আহা আজি সামাৰিটো আমি কৰো সো ইয়াতে কি ফাৰ্স্ট সামাৰিটোত মই প্ৰভাইড কৰিছো the narrator describes his grandmother as very old wrinkled bent yet calm and dignified তো ইয়াতে কি হল নেৰেটৰৰ যোনজনী আইতা তে বুঢ়া হলে আমাৰ ককা আইতাহঁতৰ কি হয় ৰিংকল উলাই খুতৰা দিয়ে ছালবিলাক হয় নে নহয় গালৰ বা তোমাৰ ডিঙিৰ হাতৰ আমি তোমালোকৰ ককা আইতা আছে যদি তোমালোকে নোটিস কৰিছা বস্তুটো তো তেও মানে লেখকৰ আইতাকো নেৰেটৰৰ আইতাক জনিও বুঢ়া হৈছে আৰু বুঢ়া হলে কি মানুহ অলমান এনেকুৱা কুজা হৈ যায় হয় নে নহয় সো কুজা হৈ গৈছে বেন্ড হৈ যোৱা মানে কুজা হৈ যোৱা ৰিংকলড হৈছে কিন্তু তেখেত খুব শান্ত আৰু ডিগনিফাইড মানে তে খুব মৰ্যাদা পূৰ্ণ মহিলা মানে তেও খুব জানে বস্তুবিলাক বুজিব চেষ্টা কৰে সময়ৰ লগত হয়তো তেও মানে অন্য আইতাকৰ দৰে মানে বিহেভ কৰা নাই 18ৰ লগত ষ্টৰীটোত 18ৰ মতে তো সেকেন্ড he finds it hard to imagine that she was once young and playful so এতিয়া 18 কি হৈছে জানেনে তেও 20 বছৰ ধৰি মানে আইতাকক তেনেকৈয়ে মানে দেখি আহিছে যে তেও অলপ বুঢ়া হোৱা নাই বা তেনেকৈ আছে যে পয়তে মানে আচৰিত হৈছে যে এই মানুহজনী 18 আসৰ নেৰেটৰে আচৰিত হৈছে যে এই মানুহজনীক তুমি সৰুৰ পৰা এনেকৈ দেখি আছো সো যদি দেখিছে এও সঁচাকে এটা সময়ত সৰু আছিল নেকি মোৰ আইতাও সৰু থাকিব পাৰে নেকি এনেকে তেও সৰুৰ পৰা যেটো দেখি আহিছে কাৰণ মানে তেওটো নিজৰ আইতাৰ চাইল্ডহুডটো দেখা নাই হয় নে নহয় সো এটো প্ৰশ্নই মানে পয়টক খুব মানে আচৰিত কৰি তুলিলে থাৰ্ড পইণ্ট In the village, গাঁওখনত the narrator and his grandmother share a close bond and live a simple and routine life. So গাঁওখনত narrator আৰু তেওঁৰ মানে আইতাকে খুব এটা ধুনিয়া এটা মানে বিউটিফুল মানে এটা খুব ধুনিয়া বন্ড এটা একেলগে তেওঁলোকে শেয়াৰ কৰে কিয় তেনেকে আমাৰ তোমালোকৰ যদি ককা আইতা আছে তোমালোকে ৰিলেট কৰিব পাৰিবা যে আমি খুব মৰম কৰে হয়নে আমাক কোলাত দাঙি তুলি লৈ যাব হাতত ধৰি লৈ যাব যি খাব মন খুৱাব কেতিয়াও আমাক গালি নিদিয়ে আৰু গ্ৰেণ্ড পেৰেন্টছৰ এটা ভাল বস্তু কি জানা আমাক তেওঁলোকে কেতিয়াও গালি নাপাৰে আমাৰ মা দেউতাই গালি পাৰিলে তেওঁলোকে মানে কেতিয়াও আমাক সদায় মৰম কৰে হয়নে নহয় তো মইতো মোৰ ককাৰ পৰা এটো মানে খুব পাইছো ককা আইতাৰ পৰা তো মই আশা কৰো তোমালোকে হেতু ফিল কৰিছা যে ইমান মৰম কৰে মানে হেতু ভাষা নাই হয়নে সো 18 তেনেকুৱা খুব এটা ভাল ৰিলেশনশিপ তেওঁলোকে শেয়াৰ কৰিছিল She wakes him up, prepares him for school and works with him every day. তো এটো ফাৰ্স্টত হল আইতাকৰ লগত তেও একেলগে গাঁৱত আছিল তো আইতাকে কি কৰে স্কুলত তেও উঠাই দিয়ে ধুনিয়াকে লগত লৈ যায় আৰু 18ৰ স্কুলখনৰ কাষতে মন্দিৰটো আছিল আৰু মন্দিৰত আইতাকে প্ৰাৰ্থনা কৰা সময়খিনিত 18ৰেও পঢ়ি লৈছিল ঠিক আছে works with him every day the village school is attached to a temple where she reads scriptures while he studies scriptures মানে এই যে আমাৰ যে বেদ উপনিষদ এবোৰ তেও আইতাকে খুব পঢ়ে গীতা ভাগৱত এনেকুৱা আৰু 18 সেই সময়ত কি কৰি থাকে তেও পঢ়ি থাকে ঠিক আছে next she dislikes modern education and prefers religious teaching আইতাক জনিয়ে মানে মডাৰ্ন এডুকেশনটো ভাল নাপায় তেওঁৰ মতে ৰিলিজিয়াস অলপ মানে মানুহে অলপ স্ক্ৰিপচাৰ পঢ়িব লাগে পঢ়াউনাও কৰিব লাগে লগতে অলপ ধৰ্ম কথা এইবোৰ জানিলে ভাল বুলি 18 আইতাকে নেৰেটৰ আইতাকে ভাবে When they move to the city, their close relationship begins to change. এতিয়া কি হল মানে তোমাৰ 18ৰ পেৰেন্টছে সিটিত থাকিব ললে তেতিয়া 18 আৰু আইতাকক একেলগে লৈ আহিল The grandmother no longer goes to school with him and feels unhappy about English and science studies. তো এতিয়া কি হল এতিয়া 18 এখন প্ৰাইভেট আগতে তো এখন গভৰ্ণমেণ্ট স্কুলত গৈছিল তো এতিয়া কি হল প্ৰাইভেট এখন স্কুলত গল যোৱাৰ পিছত কি হল জানানে তেওঁক এখন ইংলিশ মাধ্যমৰ স্কুলত দিলে দিয়াৰ পিছত আইতাক আৰু 18ৰ মাজত এটা ডিসটেন্স আহিল কেনেকুৱা ডিসটেন্স এতিয়া 18 স্কুল বাছত যায় আইতাকে তেওঁক অনানিয়া কৰিব নোৱাৰে তাৰ পিছত তাতে তেওঁ সায়েন্স সাবজেক্ট সায়েন্স শিকে জিওমেট্ৰি শিকে এইবোৰ 18ৰ মানে আইতাকে খুব বেয়া পায় কাৰণ তাতে কেনেকুৱা আছিল যেতিয়া তেওঁ গাঁৱত আছিল আইতাকে 18ক কি কৰে ৰাতিপুৱা উঠি ব্ৰেড মানে ৰুটিত বাটাৰ লগাই পেলে ধুনিয়াকে খাবলৈ দিয়ে আৰু কেইখনমান ৰুটি আহুতে মানে ষ্টেল মানে বাহি ৰুটি বাটৰ কুকুৰ কেইজনক দিবলে আইতাকে লৈ আহে সো হেতু 18ৰ কাৰণে খুব এটা ধুনিয়া যে আইতাকে নিজৰ নাতিটোৰ নিজৰ মানে নাতি যিজন 18 তেওঁৰ লগতে জীৱ-জন্তুকো খুব ভাল পায় ঠিক আছে তো ইয়াতে আইতাকে আহি তেওঁলোকৰ যেহেতু সিটিত আহিলে তেওঁলোকৰ লাইফটো চেঞ্জ এটা আহিল ঠিক আছে
she strongly disapproves of music lessons. এতিয়া কি হল অথৰে লাহেকে আহি পেলাই আইতাকক ক'লে যে আইতা মোৰ স্কুলত জানানে মোক মিউজিকো শিকাই নহয় কিন্তু আইতাকে মানে কথাটো খুব ভাল নাপালে আইতাক যেটো আগৰ দিনৰ মহিলা তেওঁ মানে মিউজিক বস্তুটো মানে ভাল মানুহে প্ৰেক্টিস নকৰে বুলি নাগাই বুলি ভাবে so believing music to be improper মানে which is not proper আৰু মানে ভাল নহয় যে ভাল মানুহে মিউজিক গান বাজনা এবোৰ নকৰে as the author grows all older they become emotionally distant and though they live in the same house তো যেতিয়া author লাহে লাহে ডাঙৰ হল আইতাকৰ লগত এটা ডিসটেন্স মেইনটেইন হল তে ডাঙৰ হল তে এটা নিজৰ বেডৰুম দিয়া হল তো আইতাকৰ লগত অলপ দূৰত্বটো বাঢ়ি গল she accepts loneliness মানে অকলশৰীয়া quietly and spends most of her time praying and feeding sparrows তো কি হল তেও বেছি ভাগ অথৰ আইতাকে কি কৰে ৰুদ্ৰাক্ষৰ মালা বিলাক যে থাকে হে মালা লৈ তে এনেকে মানে জব কৰি থাকে মনে মনে শব্দ নকৰকে মনৰ ভিতৰত মাটি থাকে আৰু কি কৰে তেও মানে স্পেৰো বিলাকো খাবলৈ দিয়ে তো তেনেকে তেও মানে দিন বিলাক গৈ আছে when the narrator leaves for abroad কিন্তু যেতিয়া narrator পঢ়িব ফাৰ্দাৰ ষ্টাডিজৰ কাৰণে abroad মানে বিদেশলৈ গল abroad মানে কি বিদেশলৈ যোৱা and she shows no emotion but kisses his forehead silently আইতাকে কোনো ইমোশন ফিল কৰা নাই আৰু অথৰৰ কপালত এটা তেও কিস কৰি দিলে মানে খুব মৰমতে তেও বাই বাই দিলে কিন্তু ইয়াতে অথৰে এটা কথা কৈছে যে হয়তো বেলেগ ককা আইতাক হলে অথৰক কলহেতেন যে তুমি নাযাবা কিন্তু তেওঁৰ আইতাকটো ইমানেই যদিও তেও কিছুমান ক্ষেত্ৰত অলপমান পুৰণি কলিয়া মেন্টালিটিৰ আছিল অৰ্থডক্স মাইন্ডছেটৰ আছিল বাট তথাপিও আইতাকে অথৰক ট্ৰেইন ষ্টেচনত থব আহিছে তাক বাই মানে বিদায় জনাব আহিছে তো অথৰে এই কথাটো খুব ভাল পাইছে বা মোৰ আইতা সঁচাকে খুব মোক বহুত ভাল পাইতে After 5 years, she is unchanged and still finds happiness in feeding birds. So, author abroad 5 years karone gusi gol. To jete 5 years pisot author amar mane author author khuri ahil পঢ়াশুনা হিনি কমপ্লিট কৰি তেতিয়াও মানে কি কয় মানে আইতাক জনি তেনেকে আছে ঠিক আছে আৰু মানে তেনেকে মানে তে বাৰ্ড বিলাকক যেটো তে এনিমেলৰ প্ৰতি খুব ভাল পাইছিল আইতাকে জীৱ-জন্তু তো আইতাকে স্পেৰো বিলাকক খুৱাই তেনেকে হ্যাপি থাকে one evening she stops praying এদিনাখন গধুলি কি হল আইতাকে প্ৰাৰ্থনা কৰা বন্ধ কৰিলে যেহেতু আইতাকক অলৰেডি ষ্টৰীটোত কলো যে খুব ৰুদ্ৰাক্ষৰ মালা লৈ তে প্ৰাৰ্থনা কৰে and says her and is near তো আইতাকে কলে যে মই আৰু মৰিব ওলাইছো এনেকে কলে আৰু খুব ইমোশনালি আৰু কেনেকুৱা লাগিব ভাবাচোন তোমাৰ যদি আটাইতকৈ ভাল পোৱা মানুহজনে ককা আইতাই বা তেনেকুৱা কথা এটা আমি শুনিব পাওঁ হয়নে নহয় she dies peacefully আৰু আইতাকে তেনেকে মৃত্যুবৰণ কৰিলে hundreds of sparrows gathered silently around her body মানে তাই যেটো ডেড বডি আইতাকৰ ডেড বডিৰ কাষত হাজাৰ মানে মানে স্পেৰো আহি পেলে তেওঁৰ তাতে থুপ লাগিলে showing her deep bond with nature আৰু এই পইণ্টে বজাই যে অথৰৰ আইতাকৰ নেচাৰৰ লগত বন্ডটো কি আছিল ঠিক আছে তা আমি যেতিয়া কিবা এটা জীৱ বা জন্তু খুব মৰম কৰো ন তেওঁলোকেও আমাক ফিল কৰে মৰম কৰে হে মৰমটো বুজি পায় ঠিক আছে সো ইখিনি আসলে এই চ্যাপ্টাৰটোৰ সামাৰিটো সো তোমালকে বুজি পালানে কেনেকুৱা ক্লিয়াৰ হলনে চ্যাপ্টাৰটো চ্যাপ্টাৰটো ক্লিয়াৰ হলনে মই কমেন্ট বিলাক এবাৰ পঢ়িছো তোমালোকৰ বুজি পালানে মই যিখিনি পঢ়ালো বুজি পালানে নাই তোমালকে চ্যাপ্টাৰটো হেতু মোক কমেন্টত জনাবা তেতিয়া মই গম পাম যে মেম বুজি পাইছো বা মেম বুজি পোৱা নাই কিবা এটা কোৱা ওকে সো যদি বুজি পাইছা ফায়াৰ ইমোজি আৰু লাভ ইমোজি ৰে আমাৰ কমেন্ট সেকশনটো ভৰাই তোলা প্লিজ Okay. Thank you. Hello, ma'am. Good evening. আহিবো ক্লাস আহিবো চিন্তা নকৰিবা দেই ঠিক আছে সো এতিয়া আমি তোমালোকৰ কাৰণে আগবাঢ়িছো কোৱেশ্চন আনসাৰ সেকশনাল তো এতিয়া তোমালোকৰ কোৱেশ্চন আনসাৰ আহিব হয়নে নহয় সো মই তোমালোকৰ কাৰণে প্ৰিপেয়াৰ কৰিছো কেইটামান ইম্পৰ্টেন্ট কোৱেশ্চন আনসাৰ
তো প্ৰেক্টিছ সেটটো পাবাই তাৰ লগতে তোমালোকে এখিনিও প্লিজ চাই যাব পাৰা তো কি why was it difficult for the author to believe that his grandmother was once pretty তো অথৰৰ কাৰণে এইটো কিয় টান যে তেওঁৰ গ্ৰেণ্ডমাদাৰ জনী মানে এটা সময়ত ধুনীয়া মহিলা আছিল প্ৰিটি মানে বিউটিফুল তো ফ্ৰম দ্য টাইম দ্য অথৰ আনসাৰটো এনেকৈ লিখিবা যে ফ্ৰম দ্য টাইম দ্য অথৰ মানে সেই সময়ৰ পৰা অথৰে কুড ৰিমেম্বাৰ যেতিয়াৰ পৰা অথৰে মনত ৰাখিব পাৰে he had always seen his grandmother as a very old woman with wrinkled skin and a bent waist তো তেও যেতিয়াৰ পৰাই দেখিবনি আইতাকক চিনি পাইছে দেখা পাইছে তেতিয়াৰ পৰাই তেও আইতাকক wrinkled আৰু কুজা অৱস্থাতহে দেখিবলৈ পাইছে even years later she looked the same কিন্তু বছৰ বছৰ ধৰি আইতাকে সেমই হৈ আছে দেখিবলৈ একো চেঞ্জ হোৱা নাই so he could not imagine her as young or pretty সেই কাৰণে অথৰে তেও young বা pretty হিচাপে ইমেজিন কৰিবলৈ পৰা নাই ঠিক আছে সো কোৱেশ্চন 1 যেকিটা মই কোৱেশ্চন আনসাৰ আনিছো এটা খুব বেছি ইম্পৰ্টেন্ট কোৱেশ্চন আনসাৰ হয় সো প্লিজ তোমালোকে অ্যাটেনশন দি লবা হা So, aha, ami etia next question to koro. Next question to kese, how do we know that the grandmother was a kind-hearted lady? So, ami keneke gom pao the grandmother egoraki kind-hearted lady asile. Thik ase. To keneke gom pa the grandmother loved birds and animals. Already kolu je teur jibojantur proti khub eta atmiyota morom asile, hoy ne? In the village, she carried stale chapati. Stale mane hol bahi. Ami je bahi khana boli ko পুৰণি খানা to feed street dogs so street dogক খাবলৈ তেও কি কৰে বাহি ৰুটি লৈ আহে মই অলৰেডি কলো in the city she sat in the veranda তো তে ভাৰান্দাত বহি থাকে every afternoon and fed sparrows এটো feeder past tense fed feed মানে কি খুৱাই দিয়া which proves her kindness আৰু জিতুৱে তেওঁৰ kindness টো দেখুৱায় ইয়াৰ আগতে তোমালোকক আচ্ছা তোমালোকে মোক কোৱাচোন এই আনসাৰ ৰাইটিং কেনেকৈ লিখিব লাগে এইটো মই তোমালোকক এবাৰ কৈ দিম নেকি কিবা ডাউট আছে নেকি মোক কমেন্টত জনোৱাছোন যে মেম অলমান কৈ দিয়ক মানে সপত এনেকুৱা কিবা হৈছে নেকি তোমালোকৰ সপোজ তোমালোকৰ মতেটো আনসাৰটো তোমালোকে লিখি আহিছে কিন্তু যেতিয়া কপিখন দিলে ঘুৰাই দিয়াৰ পাছত তোমালোকৰ কি হ'ল জানানে যে মইটো লিখিছিলো কিন্তু মই ইমান মিস্টেক কৰিলো তেনেকুৱা কিবা হৈছে নেকি কমেন্টত জনোৱাছোন মোক কমেন্টত লিখি জনোৱা জুনে জুনে চাই আছা সাবা হা মানে কি জানানে তোমালোকৰ এই বস্তুটো কেনেকুৱা সাপোজ তোমালোকক এই কোৱেশ্চনটোনে মই এক্সাম্পল দি ক'ব বিচাৰিছো সো নেতে হাউ ডু উই নো এটো টেন্সটো কি প্ৰেজেন্ট টেন্স হয়নে নহয় তো যদি প্ৰেজেন্ট টেন্সত তোমাক সুধিছে তেনেহলে আমি আনসাৰটো হেই কাৰণে দ্য গ্ৰ্যান্ডমাদাৰ আমি কেনেকৈ গম পালো যে গ্ৰ্যান্ডমাদাৰ ওয়াজ আমি কেনেকৈ গম পালো যে গ্ৰ্যান্ডমাদাৰ এজনী কাইন্ড হাৰ্টেড মানে ভাল অন্তৰ দয়ালু অন্তৰ মহিলা আছিল তো পাঁচটা সুধিছে কোৱেশ্চনটো তো আমি এতে পাঁচটা দ্য গ্ৰ্যান্ডমাদাৰ লাভড বাৰ্ডস এতে আমি দ্য গ্ৰ্যান্ডমাদাৰ লাভস বাৰ্ডস এণ্ড এনিমেলস বুলি নক লাভ বিকজ হিয়াৰ উই আৰ টকিং এবাউট দ্য অথৰস গ্ৰ্যান্ডমাদাৰ okay so in the village she carried দেখিছানে she carries নিলিখি carried লিখিছো তাৰপিছত stale chapatis to feed street dogs in the city she sat sitter past tense sat তাৰপিছত and fed again feeder past tense fed আৰু যেটোৱে proof কৰে এটা খুদিছে আমি এটো প্ৰেজেন্টত দিয়া বুলি এটা তুমি কিয় লিখিছো কথা এটা খুদিছে how do you know আমি কেনেকৈ গম পালো সো আমি গম পালো যে এটোৱে proof কৰিলে যে she was a kind lady তেওঁ গৰাকী মানে কাইন্ড অন্তৰ দয়ালু অন্তৰ মহিলা আছিলে কিয় তেওঁৰ এই যেখিনি এনিমেলৰ প্ৰতি তেওঁৰ ভাল পোৱা সেইখিনি ওপৰতে হয় আমি গম পালো তো এতিয়া আনসাৰ ৰাইটিংৰ এটা কথা হ'ল তোমালোকে ফাৰ্স্ট কাৰেক্ট মনত ৰাখিবা কি যেহেতু সোৱা তোমালোকে এটা ফাৰ্স্ট ইয়াৰত পঢ়া হয় নে নহয় সো তোমালোকে স্পেলিং মিস্টেকটো কেতিয়াও নকৰিবা আনসাৰ ৰাইটিংত হা স্পেলিং মিস্টেক নকৰিবা স্পেলিংৰ প্ৰতি ধ্যান ৰাখিবা তা মানে নাম্বাৰ 2 তোমালোকে যিখিনি তোমালোকৰ গ্ৰামাৰ গ্ৰামেটিক্যাল মিস্টেক লিখাৰ সময়ত
গ্ৰামাৰ খিনি মাইন্ড কৰিবা, ভুল নকৰিবা। ইয়াতে যদি দ্য গ্ৰেণ্ডমাদাৰ লাভডৰ জেগাত কোনোবাই যদি অকল লাভ লিখি দিয়ে তেতিয়াহ'লে কাটা যাব। কিয়? কাৰণ যদি প্ৰেজেন্ট টেন্সত দ্য গ্ৰেণ্ডমাদাৰ লাভছ, নট লাভ, বিকজ গ্ৰেণ্ডমাদাৰটো হ'ল থাৰ্ড পাৰ্চন ছিংগুলাৰ নাম্বাৰ। আৰু থাৰ্ড পাৰ্চন ছিংগুলাৰ নাম্বাৰৰ লগত মানে কি হয়, যেতিয়া আমি ভাৰ্বটোৰ শেষত এছ বা ইয়েছ লগাওঁ। গ্ৰামেটিকেল মিষ্টেকটো বুজি পালা? তো ইয়াতে কোনোবাই লাভ স্পেলিং যে LOVD লিখি দিলেও কাটি দিব। থাৰ্ডত তুমি পাংচুৱেশ্যনত মাইণ্ড কৰিবা। পাংচুৱেশ্যন মানে কি জানানে? এতিয়া দাড়ি কমা এইবোৰ, এতিয়া এই সেন্টেন্সটো সাপোজ ইয়াত শেষ হ'ল, ইয়াতে যদি আমি ফুল ষ্টপটো নিদিওঁ তেনেহ'লে সেন্টেন্সটো ভুল বুলি কনচিডাৰ কৰিব। তো এই পইণ্ট কেইটা খুব মনত ৰাখিবা। সেন্টেন্স অৰ্ডাৰ, সেন্টেন্স কেইটা এনেকে লিখিব নোৱাৰা, দ্য গ্ৰেণ্ডমাদাৰ বা লাভছ এণ্ড বাৰ্ডছ এনিমেলছ, এনেকে নহয়, কাৰেক্ট অৰ্ডাৰত হ'ব লাগিব। যেনেকুৱা এনেকে লিখিব নোৱাৰা এনিমেলছ এণ্ড বাৰ্ড লাভ দ্য গ্ৰেণ্ড, এনেকেও লিখিব নোৱাৰা। পুৰা কাৰেক্ট অৰ্ডাৰত কোনটো ছাবজেক্ট, কোনটো ভাৰ্ব, কোনটো অবজেক্ট, এই সিকুৱেন্সটো আমি জানিব লাগিব। চ' এইখিনি তোমালোকৰ ক্লিয়াৰ হৈছেনে? ক্লিয়াৰ হৈছেনে? Okay. So next question লৈ আগবাঢ়িছো। Next to Swa, the grandmother was very old but still had an attractive personality. তো grandmother যদিও মানে বুঢ়া আছিলে, তেওঁ old আছিলে, তেওঁৰ কিন্তু personalityটো খুব ভাল আছিলে। ঠিক আছে? তো personalityটো যদি ভাল আছিলে, তো মানে কেনেকে আমি মানে ক'ব, what are the reasons, কেনেকে ক'ব পাৰো? বা এনেকে দিব পাৰো যে why do you think the grandmother was very old and she had an although she had an attractive personality? তো ৰিজনটো হ'ল কি, the grandmother was wrinkled and had white hair. তেখেত wrinkle পৰা আছিল আৰু মুখ চুলিখিনি মানে বগা আছিলে। Yet she was not weak and unpleasant. যদিও তেওঁ মানে কি কয় weak নাছিলে, ঠিক আছে, আৰু তো unpleasant মানে she was a very pleasant person, মানে খুব ভাল আৰু she was loving, kind, strong and charming. তেওঁ কি আছিল, এইবোৰ কি ৱৰ্ড হয় গ্ৰেণ্ডমাদাৰৰ বিষয়ে যদি কওঁ, তোমালোকে এই পইণ্ট কেইটা লিখিবা। লাভিং মৰমীয়াল, কাইণ্ড দয়ালু, ষ্ট্ৰং মানে খুব মানে হেৰি আৰু তেওঁ মেণ্টেল ইম'চনেলি ষ্ট্ৰং, আৰু চাৰ্মিং মৰম লগা ইন হাৰ অ'ন ৱে, তাই নিজৰ মতে। হাৰ বিউটি ৱাজ স্পিৰিচুৱেল এণ্ড ইটাৰ্নেল। আৰু তেওঁৰ সেই বিউটিটো সেইকাৰণে যে অথৰে ক'লে যে বছৰ ধৰি আইতাকজনী কিয় একে হৈ আছে, একে হৈ থকাৰ কাৰণ কি জানানে? যেতিয়া মানুহে অলপ ভগৱানৰ নাম কথা লয় বা খুব মানে হেপী হৈ থাকে, সেই মানুহজনৰ মানে যিখিনি বিউটি সেইখিনি সদায় মানে চিৰ অমৰ হৈ যায়। পজিটিভ মাইণ্ডছেটটো সেইকাৰণে বহুত ইম্পৰ্টেণ্ট। চ' এতিয়া যিহেতু এক্সাম আহি আছে, তোমালোককো মই কওঁ যে সদায় পজিটিভ হৈ থাকিবা দেই। পজিটিভ নহ'লে কিন্তু নহ'ব লাইফত। Number 4, so what was the author's relation with the grandmother in the village? এতিয়া অথৰৰ মানে মানে গাঁৱত থকা আইতাকৰ লগত কি কেনেকুৱা ধৰণৰ ৰিলেশ্যনটো কি? তো ইন দ্য ভিলেজ দ্য অথৰ লিভড away from his parents. তো গাঁৱত কি কৰিছিল অথৰে, মানে নিজৰ পেৰেণ্টছ তেওঁৰ আছিলে টাউনত, তো তেওঁ গুচি আহিলে আইতাকৰ তাতে। হিজ গ্ৰেণ্ডমাদাৰ ৱাজ হিজ কনষ্টেণ্ট কম্পেনিয়ন মানে সংগী বুলি যাক কয় যে একদম এটা নেৰা নেপেৰা এটা মানে সংগী, য'ত সদায় গ্ৰেণ্ডমাকে টোপনিৰ পৰা শুৱাই উঠাই, স্কুলত লৈ যায়, ব্ৰেকফাষ্ট কৰাই দিয়ে, তেনেকুৱা। শ্বি ৱক হিম আপ, টুক হিম টু স্কুল এণ্ড লুকড আফটাৰ অল হি নিডছ। ঠিক আছে? তো কি হ'ল, তো যেতিয়া যি বস্তু লাগে, লুক আফটাৰ মানে যত্ন লোৱা, তো তেতিয়াই মানে কি হয়, তেওঁৰ নিডবিলাক চায়। দেয়াৰ বণ্ড ৱাজ স্পেচিয়েল। মই এতিয়া লুক আফটাৰটো লিখি দিছোঁ, যত্ন লোৱা। ঠিক আছে? আৰু দ্য বণ্ড ৱাজ স্পেচিয়েল। তো বণ্ডটো তেওঁলোকৰ কি আছিল, খুব স্পেচিয়েল মানে বিশেষ আছিলে। ঠিক আছে? অ'কে, চ' আনচাৰ ৰাইটিঙৰ এইটো ডাউটটো ক্লিয়াৰ হ'লনে তোমালোকৰ? সুধিছিলা যে আনচাৰ ৰাইটিঙৰ ডাউটটো ক্লিয়াৰ হ'লনে? যদি হৈছে কমেণ্টত য়েছ মেম বুলি লিখা, মই চাইছোঁ। অ'কে, অ'কে। চ' নেক্সট কুৱেশ্যন চোৱা।
What was the cause of the change in their relation? তো তাহাতৰ ৰিলেশনটোত নো কি কাৰণে মানে চেঞ্জ হল ঠিক আছে তো in the village the grandmother stayed with the author all the time তো কি ভিলেজত কি আছিল গ্র্যান্ডমাদারে অথৰৰ লগত এনি টাইম থাকে লাগি ঠিক আছে মানে তেওঁলোক একেলগে শুয়ে একেলগে ৰাতিপুৱা গ্র্যান্ডমাদারে উঠাই দিয়ে তো and guided him ঠিক আছে সব ক্ষেত্ৰত মানে স্কুলত যাওতে লৈ যায় ব্ৰেকফাষ্ট এভৰিথিং যেটো চাই তো ইন দা সিটি দা অথৰ ট্ৰেভেল বাই মোটৰ বাছত উঠি যায় এণ্ড ষ্টাডিড ডিফিকাল্ট সাবজেক্ট তো স্কুলত যায় তেওঁ টান টান সাবজেক্ট যেতিয়া পঢ়ে তেতিয়া কি হল মানে she could no longer help him এটা আইতাকে তেওঁক মানে আগৰ দৰে হেল্প কৰিব নোৱাৰা হল সো देयर ৰিলেশনশিপ চেঞ্জ আৰু সেই কাৰণে তাহাতৰ ৰিলেশনশিপটো চেঞ্জ হৈ গল তো এটা বস্তু মানে তেওঁলোকে মানে অলপ মাহে বনটো ফিল নকৰা হল যেতিয়া তুমি একেলগে তা মানুহৰ লগত বহিবা খেলিবা অহা যোৱা কৰিবা তো তাৰ লগত বনটো খুব ভাল থাকে আমাৰ সম্পৰ্কটো কিন্তু যদি আমি অলপমান বেলেগ হৈ যাও সেপাৰেট হৈ যাও আমাৰ ইন্টাৰেষ্ট বিলাক বদলি যায় তেতিয়া তেনেকুৱা হৈ যায় তো সেম তেনেকুৱা অথৰৰ লগতো হৈছে ঠিক আছে Next, do you think the grandmother was an ideal human being? তো তুমি ভাবানে অথৰ যোনজনী গ্র্যান্ড আইডিয়াল মানে আদৰ্শ এগৰাকী মানে মানুহ বা মহিলা তো যদি তুমি ভাবানে অবশ্য হয় আমি ভাবিব লাগে হয় না যে yes she was dutiful খুব দায়িত্বশীল honest active or confident and religious hardworking playful and kind ঠিক আছে তো তেওঁ মানে ইমান গুণৰ অধিকাৰী তেওঁ ডিউটিফুল হয় অনেষ্ট হয় ঠিক আছে হার্ড ওয়ার্কিং হয় তো মানে গতিকে গুটেইখিনি তেওঁৰ মানে আৰু কাইন্ডো হয় লগতে তেওঁ এখিনি মানে খুব ইম্পৰ্টেন্ট কোৱালিটিজ এইকেইটা তোমালকে কিৱৰ্ড হিচাপে ইউজ কৰিব পাৰা she never remained ideal and lived a happy and positive life so তেওঁ কিতে এনে বহি থকা নাই তেওঁ সদায় এটা পজিটিভ আৰু হ্যাপি লাইফ জিয়াইছে এতিয়া Why did the well of ladies suddenly fall ill? Hey, যে মহিলা গৰাকী ভালে আছিল মানে তেও কিন্তু suddenly তেও কিয় বেমাৰত পৰিলে out of happinessৰ বাহিৰে on her grandson's return যেটো তাৰ 5 years abroadত থাকি ঘূৰি আহিলে তো আইতাকজনী খুব হ্যাপি আছিল she sang continuously for many hours তো আইতাকে বহুত টাইমৰ কাৰণে মানে গান চান গাই আছে she overstrained her and made her ill আৰু এটো যেতিয়া এটা বয়সত যোৱাৰ পিছত মানুহে লাগাতকে বেছি কষ্ট কৰিব নালাগে হিদিনাখন অলপ গান চান প্ৰাৰ্থনা এবোৰ এনেকে মানে কি গান বাজনা কৰোতে তেওঁলোকৰ অলপ মানে এনেকুৱা সৰু গেট টুগেদাৰ এটা হৈছিল আৰু ফ্যামিলি বিল মানুহ সানু আহিছিলে তো তেতিয়া মানে তে অলপমান ওভাৰ মানে অলপমান হেৰি হৈ গল মানে বেছি প্ৰেছাৰ টাইপ আহি গল তেওঁৰ ওপৰত তো হেতুৱে তেওঁক মানে বেমাৰ কৰিলে কাৰণ যেহেতু তেওঁগৰাকী মানে কয় নহয় বুঢ়ী মানুহ হয় নে নহয় তেওটো এটা ডেকা বা মানে ইয়াং ছোৱালী নহয় যে বহুত টাইম বা লৰা নহয় বহুত টাইম কষ্ট কৰিলে একো নাই তো এইটো কনটেক্সটত মানে পয়টাৰ মানে 18 আইতাকৰ মানে গাটো বেয়া হয় তেও গধুলিকে মানে অলপমান বেমাৰত পৰি গৈছিল আচ্ছা তোমালোকৰটো আজি এইচএস ৰ ফার্স্ট ক্লাস ন নাম কিটা এবাৰ কৈ যাবাচোন মই এবাৰ নাম কিটা লও তোমালোকৰ অলপ কথা পাতো 2 মিনিট মান তোমালোকৰ নাম কিটা কৈ যোৱা হাই বাস্তৱ ওকে বাস্তৱ আৰু জাহানুৰ ওকে অভিনৱ ছেত্ৰী ঠিক আছে তো তোমালোকে চাই থাকা লাইভটো হয়নে আমি গুটে ইম্পৰ্টেন্ট খিনি ডিসকাস কৰি যাম নেক্সট the grandmother is presented as a deeply religious woman তো grandmotherক এটা মানে religious woman হিচাপে কোৱা হৈছে mention occasions to prove it মানে কেনুকা occasionত কেনুকা contextত মানে কোৱা হৈছে যে she was a religious lady তো the grandmother was highly religious তেওঁ খুব ধাৰ্মিক মহিলা আছিলে she regularly recited prayers and counted the beads of her rosary মানে ৰুদ্ৰাক্ষৰ হে মালাডলতে
এনেকে পুৰা মানে মন্ত্ৰ মাতি থাকে in the village while preparing her grandson to school she continuously sang prayers to make him learn them so আইতাকে মানে কন্টিনিউয়াসলি প্রেয়ার গাই থাকে যাতে অথৰে শিকে at school when children were taught alphabets or prayers she sat inside the temple reading scriptures আৰু স্কুলত যেতিয়া অথৰে মানে অথৰক টিচাৰে alphabet আৰু তোমাৰ কি কয় প্ৰেয়াৰ বিলাক শিকে তো আইতাকে স্ক্ৰিপচাৰ মানে ধৰ্মগ্ৰন্থ বিলাক পুথি বিলাক পঢ়ি থাকে when she found that the city school did not teach about god or holy books she felt unhappy কিন্তু আইতাকে যেতিয়া গম পালে যে চহৰৰ স্কুলত ভগৱানৰ বিষয়ে বা হোলি বুক বিলাকৰ বিষয়ে পঢ়োৱা নহয় আইতাকৰ মনটো কবাত নহয় কবাত বেয়া লাগিলে even in the city she spent her free time spinning the wheel and praying তো আইতাকে যতৰত এনেকে ফুটা কাটি সিটিত মানে টাইম মানে পাৰ কৰে টাইম পাস কৰে and the railway station both while seeing off and receiving her grandson she silently recited prayers তো আইতাকে যেতিয়া অথৰক থব যায় এব্ৰডত আৰু যেতিয়া আনিবও যায় তেতিয়া কি কৰে তেও মানে prayers মাতি থাকে before her death she believed she would die because she had skipped her prayers আৰু আইতাকে নিজৰ মৃত্যুৰ কাৰণটো কি বুলি ভাবে জানানে my dear students যে তেও সিদিনাখন তেও প্ৰাৰ্থনা পঢ়া নহল আৰু তেও ভাবে যে মই প্ৰাৰ্থনা নপঢ়া কাৰণেই চাগে আজি মই মৰিব ওলাইছো ঠিক আছে তো এটো খুব এটা ইম্পৰ্টেন্ট পইণ্ট হয় চ্যাপ্টাৰটোৰ ওকে হাই মানজ্যোতি আয়ান বুজি পাইছানে এই যেটো মই এক্সপ্লেইন কৰিলো কোৱেশ্চনটো আনসাৰটো বুজি পাইছানে ওকে নাম বিলাক কৈ যাবা তোমালকে হা তেতিয়া মই লৈ যাম লগত ওকে তো বুজি পাইছানে ক্লিয়াৰ হৈছে দে এটো খুব এটা ইম্পৰ্টেন্ট চ্যাপ্টাৰ হয় তোমালকৰ আনসাৰ ৰাইটিংতো লাগিব ওকে সো নোটখিনি তোমালকে পাই যাবা পিডব্লিউ এপটো ডাউনলোড কৰি লবা তাতে HS ফার্স্ট ইয়ার বলি দিলে আজিৰ ক্লাসৰ নোট আৰু মই লগতে তোমালকে কিন্তু এটা প্ৰ্যাকটিস সেটটো তোমালকৰ কাৰণে বনাইছো যত এগেইন ইম্পৰ্টেন্ট একিটাটো ইম্পৰ্টেন্ট কোৱেশ্চনস হয় তাৰ লগত আৰু ইম্পৰ্টেন্ট কোৱেশ্চনস আৰু আনসাৰ মই দি দিছো তোমালকে প্লিজ এটো লৈ লবা কাৰণ এটো ফ্ৰী হয় ডিম এডভান্স ৰাইটিং স্কিলৰ ওপৰত ডিম চিন্তা নকৰিবা গুটেইখিনি তোমালকে পাই যাবা চিন্তা নকৰিবা বাকি বিলাকৰ নাম কৈ যাবাচোন কেইজন মানেহে কলে বাস্তৱে কলে জাহানুৰ অভিনৱ মানজ্যোতি আয়ান বাকি কেইজনে নিজৰ নামটো কৈ যাব পাৰা ওকে তো আমি নেক্সট কোৱেশ্চনটো চাও এতিয়া তো sketch the character of author's grandmother so author's grandmother জনিৰ characterটো কেনেকুৱা হয় তে মানে দেখিব মানে মানুহজনী কেনেকুৱা হয় originally তো the grandmother is portrayed as a sweet old woman আইতাকক তোমালকে ভাবাছ মানে মই এটা কথা কও লিটাৰেচাৰ এটা এনেকুৱা এটা বস্তু নষ্ট এই ষ্টৰী বিলাক বা কবিতা বিলাক প্ৰোজ বা পোয়েট্ৰি বিলাক মানে ইহতে ন আমাক ইমেজিন কৰিব দিয়ে না বস্তু এটা যে তোমালকে ভাবাচোন এই যেটি দ্য পোৰ্ট্ৰেইট অফ এ লেডি চ্যাপ্টাৰটো মানে চকুৰ আগতে ভাহি অহা যেন হৈছে নে তো আমাৰ মোৰো এতিয়া লাগিছে বা আমাৰ লাগিছে নিশ্চয় যে আইতাকজনী খুব মৰমিয়ালে হ'ব তো she is portrayed the grandmother is portrayed as a sweet old woman who always prepared old the appeared old to the author তো author মানে আইতাকক সদায় বুঢ়া হোৱাই দেখিছে আইতাকক ঠিক আছে তো হেতু কনটেক্সটত মানে তেও একো চেঞ্জ পনে he was deeply religious and spent most of her time praying and telling her beads তো beads বিলাক এনেকে মালা বিলাকৰ মণি বিলাক গনি গনি তেও প্ৰাৰ্থনা কৰে her rosary showed her devotion to god তো তেও মানে ডিঙিত এনেকে এটা মালা পিন্ধে rosary লয় she was a kind and compassionate feeding street dogs in the village and sparrows in the city they খুব kind and compassionate হয় she was active and confident active হয় confident হয় and spend her free time spinning the wheel আৰু নিজৰ free time তেও যতৰত ফুটা কাটি থাকে she was mentally strong and controlled her emotions
তেওঁ খুব মেন্টালি ষ্ট্ৰং মহিলা আৰু she adjusted to modern changes despite initial disapproval তো আৰম্ভণিতে ইনিশিয়ালি disapproved আছিলে মানে নিজৰ নাতিটোৰ পঢ়াউনাক লৈতে ইংলিশ মিডিয়াম স্কুলত যাব প্ৰাইভেট স্কুলত যাব পিছত তেওঁ লাহে লাহে familiar হৈ গৈছিল though old she remained simple intelligent cheerful religious and understanding আৰু তেওঁ যদিও মানে বয়সস্থ আছিলে তেওঁ খুব মানে কি হল মানে মানে লাষ্ট শেষলৈকে তেওঁ খুব সিম্পল ইন্টেলিজেন্ট চেয়াৰফুল ৰিলিজিয়াছ আৰু খুব বুজা গৰাকী মহিলা আছিলে তেওঁ ঠিক আছে হাই অৰ্পিতা বিনিতা ওকে সো এইখিনি তোমালোকে বুজি পাইছানে 1 মিনিট লৈ চোৱাচোন ওকে তো এইখিনি তোমালোকৰ যেহেতু এই চ্যাপ্টাৰটোৰ ইম্পৰ্টেন্ট কোৱেশ্চন আছিলে তো এতিয়া আমি আহো নেক্সট আচ্ছা এই চ্যাপ্টাৰটো আমি শেষ কৰাৰ আগতে তোমালোকক কও যে এই ইম্পৰ্টেন্ট কোৱেশ্চনছ খিনি তোমালোকে বুজি পালানে যদি বুজি পাইছা মেম বুজি পাইছো বুলি দিয়া কমেন্টত লিখা মই চাই আছো যে এইখিনি বুজি পাইছা নে নাই কাৰণ এইটো আমাৰ ফাৰ্স্ট চ্যাপ্টাৰ আছিলে তো আনসাৰ ৰাইটিংত লিটাৰেচাৰত তোমালোকৰ লাগিবই So comment likha so next aha ami ekbar ho landscape of the soul so yate tumar ki hol etu hol eta painting or logot related chapter hoy thik ase to likhaise kone Nathalie Troverer তো অথৰৰ নামটো এগেইন মনত ৰাখিবা কাৰণ এক্সামত বহুত ইম্পৰ্টেন্ট হয় খুজি দিয়া দেখা যায় আৰু তোমালোকে যদি সো এতিয়া তোমালোকে যেটো ডাঙৰ হৈছা 11 12 ত পঢ়ি আছা বা 12 পাবাই তো তোমালোকে অথৰৰ নামটো জনাটো খুব ইম্পৰ্টেন্ট হয় আৰু অথৰৰ নামটো তোমালোকে লিখিবই লাগিব লিখিলে অলপ আনসাৰৰ কোৱালিটিটো মানে এনহান্স হ'ব ঠিক আছে তো ইয়াতে মই তোমালোকক সামাৰিটো ক'ব খুজু ইয়াতে চাইনিজ আৰ্ট আৰু ইউৰোপিয়ান আৰ্টৰ মাজত কম্পেৰিজনৰ ওপৰত এই চ্যাপ্টাৰটো বেসড হয় তো কি মই ফাৰ্স্ট পইণ্টটো মই তোমালোকৰ কাৰণে আনিছো the chapter explores the connection between art culture and spirituality through eastern and western painting traditions তো ইয়াতে ইষ্টাৰ্ণ আৰু ওয়েস্টাৰ্ণ পেইন্টিংৰ কন্ট্ৰাস্ট মানে কম্পেৰিজন এটা দেখুৱাইছে যে কেনেকুৱা হয় সব বস্তু এতিয়া বেলেগ বেলেগ হয় নহয় জানো সেম তো হ'ব নোৱাৰে it begins with a Chinese anecdote মানে হল story okay so about a painter Wu Daozi নামৰ এগৰাকী পেইন্টাৰৰ কথা whose landscape painting appears alive and finally absorb the painter himself ঠিক আছে তো তেওঁৰ মানে পেইন্টিং কিনি ওয়াও ডাউনজি যে দাউজিৰ যে Wu Daoziৰ ইমান ধুনিয়া যে মানে দেখিলে যে লাগিব যে পেইন্টিংটো যে সঁচাহে হয় এখন যেন পেইন্টিং নহয় তেনেকুৱা ধৰণৰ তো গুটেখিনি মানে এনেকুৱা হ'ব যে পেইন্টাৰটোকে যেন এবজৰ্ব কৰি ল'ব তেনেকুৱা thus the story shows that for Chinese artists art is a spiritual journey not merely a visual representation so Chinese artist বিলাকৰ মতে আৰ্ট তো এটা মানে খুব এটা ফিল কৰা এটা স্পিৰিচুৱেল এটা জাৰ্নি হয় যেটো মানে ভিজুৱেলি মানে দেখাব নোৱাৰি মানে ঠিক আছে the author contrasts this with a European story about Quentin Matsys who becomes a painter after showing great skill in detailed realism etia aru ejon asile Wu Daozi asile tumar Chinese painter aru eta European painter ejonor kotha kose teor naam hol Quentin Matsys ঠিক আছে তো teor ki etile khub realistic hoy ter painting bilak European painters generally aim to create illusionistic likeness art that
looks exactly like real life আৰু এওঁলোকৰ আৰ্ট বিলাক মানে খুব ৰিয়েলিষ্টিক হয় ইউৰোপিয়ান খিনি খুব ৰিয়েল টাইপ লাগে Chinese painters focus on figurative painting where imagination and inner vision matter more than physical accuracy. এতিয়া তোমাৰ যিখিনি আমাৰ ইউৰোপিয়ানৰ আছে ইউৰোপিয়ান বিলাকে মানে কি বুলি কয় যে ৰিয়েল লাইফৰ ওপৰত বনাই কিন্তু চাইনিজ বিলাকৰ কি হয় খুব এটা মানে ভিজুৱেল বা ইমেজিনেশনৰ ওপৰত খুব ইম্পৰ্টেন্স দিয়ে আৰু যত মানে হিহঁতে ফিজিক্যাল একিউৰেচিতকে বেছি ইম্পৰ্টেন্স তাত দিয়ে ভিজুৱেল ইমেজিনেশন বা ভিজনটোৰ ওপৰত তেওঁলোকে তেনেকুৱা কৰে সো এটা ডিফাৰেন্স তেওঁলোকৰ মাজত আছে Western artists use single point perspective. So Western artists bilak single point perspective mane ki goy je perspective use kore while Chinese painters show many viewpoints in a single painting. So mane Western bilakor European bilakor single hoy perspective to painting khonot kintu Europe jikhini Chinese ase teoloke ki kore viewpoints bilak mane single mane bahut viewpoint mane ekeloge bahut bostu teoloke ekhon painting ote dekhpabo pare Chinese bilake So the Chinese artist invites viewers to enter the painting mentally. So Chinese bilake bisare jehetu the imagination hoy. So mentally jate connect koribo pare. Viewer bilake telokor painting logot not just observe it. Okol sale na hobo. The landscape in Chinese art is considered an inner and conceptual space reflecting the soul of the artist. So ki hol je Chinese art ki artist janor soul to mane atma to dekhar dore man dhuniya ke mane nijor ideas bilak te portray kore through his painting the concept of shen shui mountain water represents to yate ki mane represents korise tomar shen shui balance between yang mane mountain and yin water egeta hol Chinese language et yang mane hol yang to hol amar mountain aru yin to hol water these elements symbolize the harmony between heaven earth and human beings tai elements ketai ki symbolize kore harmony mane hol tomar shanti karbo heaven earth aru human er majot je shanti khini ei elements ketai mane bujai ei yang aru ine the chapter explains the importance of the middle void an empty space that allows energy and communication to flow ঠিক আছে তো এই চ্যাপ্টাৰটো কি কৈছে যে আমি মানে কি বুলি কয় যে এটা মানে শূন্যতা এটা দেখুৱাই যেটো মানে এলাও কি মানে এনেকুৱা এটা এম্পটি স্পেস দেখো মানে দেখুৱাইছে পোৰ্ট্ৰে কৰিছে যেটো কি এলাও কৰে এনাৰ্জি আৰু কমিউনিকেশন তো আমাৰ এই মানে এনাৰ্জি আৰু কমিউনিকেশন এখিনিক আমি কেনেকৈ মানে একলগে মানে ফ্লো কৰি বা নিব পাৰো নেক্সট আচ্ছা The author also introduces outsider art. So art. So author outsider art bole eta bostu koise. So created by people without formal artistic training. So mane kuno formal artistic training art nihi kakeo mane kisuman manuhe mane dhuniya art mane korise piece ha painting. Sculptor Nek Chand, creator of the rock garden in Chandigarh, to teo enuka eজন মানে Nek Chand namor paint creator নাম লৈছে sculptor মানে to ভাস্কৰ্য শিল্পী teo ki korise rock garden বনাইছে তোমার Chandigarh is an example of such an artist to teo ene ejon মানে artist june formal education মানে artor upor training kono dhoroner loa nai his work proves that true art comes from inner vision passion not academic training so authore ate koise je jodi ami Nek Chandৰ কথা কও আমি এটা গম পাও যে true art to no ভিতৰৰ পৰা অহা এটা বস্তু হেতু তুমি কেতিয়াও মানে তোমাৰ মানে বাহিৰৰ পৰা আনি নোৱাৰা এটো হয় যে বাহিৰৰ ফৰ্মেল ট্ৰেইনিং টো আমাক দৰকাৰ হয় এটো তো একদম নো ডাউট কারেক্ট important point but কিছু মানে এওদৰে স্কাল্পচাৰ বা পেইন্টাৰ বিলাকক দেখি আমি এখিনি ফিল কৰিব পাৰো যে হয় কিছুমান ক্ষেত্ৰত আমাৰ নিজৰ ইনাৰ বস্তু এটাও লাগে সেই কাৰণে আমাৰ কিছুমান ডাঙৰ মানুহে বা তোমালোকে যদি ডাঙৰ প্লেয়াৰ বা ইহতক কৰা তেওঁলোকে সদায় কয় যে সাপোজ ইট যদি সচিন তেণ্ডুলকাৰ কিতেও তেখেতক আমাৰ ক্ৰিকেটৰ ভগৱান বুলি কোৱা হয় নহয় জানো এতিয়া সচিন তেণ্ডুলকাৰ অকল যে তেওঁলোক তাৰ তেখেতৰ মাক দেউতাকে যে লৈ যায় খেলিব দিছিল এইটো নহয় সচিন তেণ্ডুলকাৰে নিজেও ক্ৰিকেট এই গেমটো খুব বেছি ভাল পায়
সো তোমাৰ যদি মানে কোনোবাই তোমাৰ ওপৰত কিবা এটা জোৰ জবৰদস্তি কৰিছে বাট কিন্তু তুমি যদি কিবা এটা বস্তু যেটো তুমি মনৰ পৰা ভাল পোৱা হেতু কৰি আছা ন হেতু তোমাক নিশ্চয় এদিন লাইফত খুব ভাল এটা স্থানত থিয় কৰাব আৰু পয়েটে হেতুৱে কৈছে যে একাডেমিক ট্ৰেইনিংতকৈ কিছুমান ক্ষেত্ৰত মানে মানুহৰ নিজৰ ইনাৰ যেটো ভিজন হেতুৱে বহুত হেল্প কৰে ঠিক আছে সো এবাৰ মই এতিয়া তোমালোকৰ অলপমান কমেন্ট বিলাক লৈছো হাই বিদিশা ওকে সো চ্যাপ্টাৰটো তোমালোকৰ কেনেকুৱা লাগিলে জাকিয়া ইয়াসমিন ওকে মোৰ নাম হৈছে মোৰ নাম স্বাধীনতা হয় জাকিয়া মই তোমালোকৰ ইংলিছৰ মেম চ্যাপ্টাৰটো বুজি পাইছানে কোনো মেম এই চ্যানেলটো আলোক স্যাৰ হয় এটো তোমালোকৰ আলোক স্যাৰৰে চ্যানেল হয় তো ডোন্ট ওয়াৰি তেওঁৰে হয় ওকে তো তেও মৰমতে আমাৰ অসমৰ লৰাছলিখিনিৰো যাতে হেল্প হক তাৰ কাৰণে আমি স্টাৰ্ট কৰিছো ওকে ঠিক আছে তোমালোকৰ এইচএস ফাৰ্স্ট ইয়াৰত গ্ৰামাৰো লাগে নহয় লাগে নে নালাগে গ্ৰামাৰ পাৰ্ট লাগে নে নালাগে ফাৰ্স্ট ইয়াৰত মোক কমেন্টত জনোৱাচোন মই পঢ়িছো অকনমান মোক 1 মিনিট টাইম দিয়া মই পানী অলপ খাই লৈছো তো ইতিমধ্যে বহুতে দিছে যে লাগে ওকে ঠিক আছে তো তোমালোকৰ আগতে পৰীক্ষা এইচএস ফাৰ্স্ট ইয়াৰ হৈছে নে স্কুল বা কলেজত যদি হৈছে কিমান কেনেকুৱা হৈছে এক্সাম এবাৰ জনাবাচোন যেহেতু আজি ফাৰ্স্ট ক্লাস আমি অলপমান ইজনে আনজনক জানাটো খুব ভাল হয় নে নহয় ওকে গ্ৰামাৰ লাগে ন ঠিক আছে বাৰু ঠিক আছে ভালে হৈছে এক্সাম ন ঠিক আছে ওকে ঠিক আছে আনিম সেকেন্ড ইয়াৰৰ আনিম ঠিক আছে তো এতিয়া মই ইম্পৰ্টেন্ট আমি কোৱেশ্চনখিনি ডিসকাস কৰো ঠিক আছে অলপ পিছত কমেন্টখিনি মই তোমালোকৰ চাম সো তোমালোকে ভালকে মনোযোগ দিয়া কাৰণ ইংলিশ ল্যাঙ্গুৱেজটো তোমালোকে ভালকে পঢ়িলে 100 আহি যাব চিন্তা নকৰিবা সো হেতু কাৰণে মই আনিছো সো এটা এক্সপ্লেইন দা কনসেপ্ট অফ Shanshui. The Shanshui ki hai the Chinese term Shanshui means mountain water. Shanshui meaning to hol mountain water mane yang mane hol mountain aru in mane hol water. Together these words express the Taoist view of the universe. ঠিক আছে তো ইউনিভার্সৰ এটা মানে ধুনিয়া এটা ভিউ দিছে mountain represents yang which stable warm dry and rises vertically towards heaven. Water represents in which is the respective feminine energy to water ok mane feminine energy boli koise mane mohilar jikhini amar nature boli koise it remains on the earth horizontally and is fluid moist and cool ঠিক আছে তো ইয়াতে কি কৈছে যে মানে water ok খুব মানে fluid cool আৰু moist মানে সুন্দৰ ভাল ঠাণ্ডা এনেকুৱা টাইপকে বুজাইছে ঠিক আছে Next one, what do you understand by the terms outside art and art, brute or raw art? ঠিক আছে তো এটো কি বুজাইছে তোমাৰ এই টার্ম
These terms refer to a new kind of art created by people who have no formal training and are not considered professional artists. তো ইয়াতে কি কৈছে যে যিবিলাক মানে পেইন্টাৰে বা আৰ্টিষ্টে স্কাল্পটৰে কোনো প্ৰফেশনাল একাডেমিক আৰ্টিষ্টিক বা আৰ্টৰ ট্ৰেইনিং লোৱা নাই তেনেকুৱা ক্ষেত্ৰত however they possess natural talent তো তেখেতৰ natural talent special artistic insight তেখেতৰ visionটো খুব ধুনীয়া they use unusual materials such as tins or broken cars to create art তো তেও মানে কি বুলি কয় যে খুব মানে সাধাৰণ পেলনীয়া বস্তুৰেও তেওঁলোকে বনাব পাৰে তো ইন ইন্ডিয়া Nek Chand the creator of the rock garden of Chandigarh is an example of such an artist so আমি Nek Chandক তেনেকুৱা এজন মানে ফৰ্মেলি ট্ৰেইনিং নলো এজন আৰ্টিষ্টৰ কথা ক'ব পাৰো সো তোমালোকে Nek Chandৰ নামটো মনত ৰাখিবা আৰু Nek Chandৰ নামটো এবাৰ কমেন্টত লিখাছোন মই চাও Nek Chand লিখাছোন কমেন্টত এবাৰ কমেন্টত লিখাছোন অভিনৱ এনসার মনত কৰা ট্ৰিক অভিনৱ মই এটাই ক Nek Chand n টু ক্যাপিটাল হ'ব হা হাজাৰত অভিনৱ চেত্ৰীয়ে খুদিছে মে মনত কৰা ট্ৰিক আনসাৰ চাবা হা সো আনসাৰ মনত কৰা ট্ৰিক বুলি যদি মই তোমালোকক কও এটাই মানে কম যে যিমান পাৰা আনসাৰ বিলাক লিখি লিখি প্ৰ্যাকটিস কৰিবা তেতিয়া তোমাৰ নিজে নিজে মনত হৈ যাব বস্তু এটা এবাৰতে পঢ়ি এবাৰত মনত থকাটো সম্ভৱ নহয় ঠিক আছে তো এটো মাইন্ড কৰিবা তো এটোৱে তোমালোকৰ ট্ৰিক্স যে মই কি কলো আনসাৰ বিলাক লিখি লিখি প্ৰ্যাকটিস কৰিবা আৰু বুজি বুজি কৰিবা তে অকল মুখস্থ নকৰিবা ল্যাঙ্গুৱেজটো তুমি বুজিও পাব লাগিব অবিনাশ বুজি পাইছা নে এতিয়া তো লিখি লিখি ভালকে কৰিব লাগিব তেতিয়াহে হ'ব বুজি পাইছা নে নাই কমেন্টত জনাবা দেই ঠিক আছে বঢ়িয়া তো এতিয়া মই নেক্সট টু সোৱা Who was the untutored genius who created a paradise and what is the nature of his contribution to art? Art. ঠিক আছে তো এতিয়া তোমাৰ নেচার মানে আর্টলৈটাৰ কন্ট্রিবিউশনটো কি খুদিছে আৰু সেই জিনিয়াস এই জনা মানুহজন কোন the untutored genius untutored মানে জুনে কোনো ফর্মাল মানে লোৱা নাই পার্টিকুলার আর্ট টুৰ was Nek Chand was created the rock garden of Chandigarh june rock garden Chandigarh create করেছিলে the first cleared a small area of jungle he first cleared কি করলে জঙ্গলের এরিয়াটো ক্লিয়ার করিলে built an extraordinary artistic creation there আর এটা ধুনিয়া এটা মানে artistic মানে সৃষ্টি এটা বনালে নিজৰ instead of conventional tools তেও কি করিলে নরমাল একো টুল কনভেনশনাল যিবোৰ টুল লাগে এবোৰ নকৰি he used stones broken waste materials তো তেও মানে পেলনীয়া বস্তুৰে hey rock garden to বনাইছিলে though he had no formal training ter kono formal training nasile he made a remarkable contribution to outsider art due to his inborn talent and insight teo mane ei je mane kono formal education nulwa artor manu bilakok outsider art boli koy je bilak teoloke creation mane kore to teo ta mane teo nijor inborn talent aru insight ter jekini vision hetur karone to iman dhunia eta bostu paint koribo parile বনাই লব পাৰিলে he took this art form to great heights and gain international recognition আৰু তেও কি international recognition পাইছিলে however he said that he felt happier when people enjoyed his garden আৰু তেও কলে যে তেও খুব ভাল লাগে যেতিয়া এই rock garden টো মানে যে rock মানে কি ষ্টোনৰে হয় তো ষ্টোনেদি বনাইছে যেতিয়া মানুহে আহি চাই তেও এই বস্তুটো খুব বেছিকে তেও ভাল পায় ফুৰ্তি অনুভৱ কৰে Who was Wu Daozi? ঠিক আছে তো Wu Daozi কোন হয় তো Wu Daozi was a famous Chinese painter of the 18th century তো 18th century তেও এটা famous তোমার কি হয় Chinese painter
According to legend, while explaining his painting to the emperor, he entered the landscape and disappeared. এটা কথা তেওঁৰ আছে যেতিয়া তেওঁ বলে এম্পায়াৰক মানে ৰজাক নিজৰ পেইন্টিংটো এক্সপ্লেইন কৰিছিল তেওঁ বলে নিজে নোহোৱা হৈ গৈছিল তাতে ল্যান্ডস্কেপত neither he nor his painting was ever seen again আৰু তে সেই ঘটনাটোৰ পিছত না তেওঁক দেখা গল না তেওঁৰ পেইন্টিংক দেখা গল তো এটা তেনেকুৱা এটা কাহিনী আছে নেক্সট কোৱেশ্চনলৈ আগবাঢ়িছো who was Quintain ha তো Quintain Matsys was a skilled blacksmith who lived in Antwerp now Belgium Belgiumত থকা তেওঁ এজন মানে কমাৰ আছিল blacksmith in the 15th century kothaitu his devotion to art made him painter's apprentice ঠিক আছে তো তে apprentice মানে শিষ্য পেইন্টাৰ তে মানে এজন পেইন্টাৰৰ শিষ্য বনি গল তে and later he became one of the greatest painters of his time আৰু এনেকে তে মানে খুব ফেমাস এজন পেইন্ট মানে আর্টিস্ট বনি গল ঠিক আছে তেওঁৰ সময়ৰ নেক্সট কোৱেশ্চন what is the European view of art European মানে আৰ্টৰ মানে কি মানে ভিউটো বা কেনেকুৱা হয় মানে ভিউটো কিটেৰ opinion to the European artist considers art as a realistic and figurative representation তো তেওঁলোকে খুব রিয়েলিস্টিক মানে বাস্তবিক বস্তুবিলাক বনায় তো তে figurative representation upon importance দিয়ে he gives a fixed meaning okay to his painting আৰু তেও নিজৰ তেওঁলোকে মানে কি কৰে আৰ্টিস্ট বিলাকে মানে ফিক্স মিনিং এটা দিয়ে and expects viewers to see the landscape through his own viewpoint আৰু ইয়াতে ইউৰোপিয়ানত কি কৰে তেওঁলোকে পইণ্ট পেইন্টাৰে মানে বেলেগক মানে ইমাজিন কৰিব নিদিয়ে ভিউৱাৰক যেটো পেইন্টাৰে দেখুৱাব গৈছে হেতুহে দেখিব লাগিব European painting creates an illusion of reality তো তেতিয়া মানে এটা মানে ভ্ৰম illusion মানে ভ্ৰম হয় তো এটা মানে ৰিয়েলিটিৰ এটা ভ্ৰম টেপ কৰা হয় মানে মানুহজনে যেটো দেখুৱাব খুজিছে হেতুহে তুমি চাব পাৰিবা বেলেগ একো ইমাজিন কৰিব নোৱাৰা ঠিক আছে তো বুজি পাইছানে Okay, happy Miss song from Dhemaji. Okay. তো তোমালোকে কমেন্টস খিনি মই পঢ়ি আছো তোমালোকৰ মই নিশ্চয় আনিম গুটেখিনি চিন্তা নকৰিবা মই কমেন্টস খিনি পঢ়ি আছো গুটেখিনি লৈ আহিম তোমালোকৰ ডাউটস হা চিন্তা নকৰিবা এটা w u কৰি দিবা হা এটো w u হয় u এতিয়া আহিলে with whom did Quintain fall in love did he get his love easily why Quintain fell in love with a painter's daughter তো Quintain কি হল তেওঁৰ মানে প্ৰেম হৈছিলে পেইন্টাৰৰ ডটাৰৰ লগত he did not get her easily because her father did not want to accept him as a son-in-law since he was a blacksmith তো Quintonৰ মানে মানে জনি ছোৱালীক তেওঁ ভাল পাইছিলে ছোৱালীজনী দেউতাকে তেওঁক একচেপ্ট কৰা নাছিল কিয় because Quinton was not a painter he was a blacksmith ঠিক আছে যোনে লোহাৰ বস্তু বনায় ন হেতু blacksmith বুলি কয় What did Quinton do to achieve his love তো Quinton কি কৰিছিলে নিজৰ লাভটো achieve কৰিবলৈ So Quinton secretly entered the painter's studio and painted a fly on his latest painting ঠিক আছে তো মানে কি কৰ fly মানে এটা মানে হেৰিৰ মাখি টাইপ এটা আকিলে নিজৰ মানে তেওঁৰ মানে হেৰি কয় father in law painting on The painter mistook it for a real fly আৰু পেইন্টাৰ জনে ভাবিলে ভা এটো সঁচাকে কিবা মাখি পৰি আছে নেকি and tried to sweat it away তো মানে খেদি দিব ট্ৰাই কৰিলে When he realized the truth, he was impressed and married his daughter to Quinton. আৰু তেওঁ যেতিয়া বস্তুটো গম পালে সঁচা কথাটো গম পালে যে হেতু এটা it was not a real fly, it was just মানে a painting. তেতিয়া মানে he was impressed by Quinton's skill,
so he married his daughter to Quinten. ঠিক আছে বুজি পাইছা নে এইখিনি এটো খুব এটা ইম্পৰ্টেন্ট আছিলে দে সাগৰ কি জনাব লাগে তোমাক মই কমেন্টটো গুছি গল হা তুমি এবাৰ আৰু লিখি দিবা তোমালোকক ইয়াতেও মই ৰোহিত ফাৰ্স্ট 5 মাৰ্কছৰো আনিছো ইয়াতে ঠিক আছে এটো বাৰু 2 মাৰ্কছৰ হয় মই তোমালোকক প্ৰেক্টিস সেটটো দিছো আৰু লৰকাৰ হলে মই আনি দিম চিন্তা নকৰিবা তোমালোকৰ এমসিকিউ নাহে নহয় এক মিনিট ৰবা ৰবা হা ওকে ঠিক আছে হয়তো মই ই কৰি দিছো এটা টাইপিং মিস্টেক হৈ গৈছে এটো হা ঠিক আছে নেক্সট the ailing planet so ailing planet ki the green movements role to green movements or role to ki hoy ঠিক আছে কি কয় যে তো ailing planet মানে কি হল ailing মানে কি হয় যে বেমাৰী তো আমাৰ আর্টৰ ওপৰত এটো এটা মানে বেসড অন মানে আর্ট যে আর্টৰ আমাৰ যে পলিউশন হৈছে হেইবোৰৰ ওপৰত এটা চ্যাপ্টাৰ আৰু এটা গ্ৰীন মুভমেন্টস টু ৰোল টু কি আৰু লিখিছিলে ননি পলখিৱালা নামৰ 18 গৰাকীয়ে লিখিছে ঠিক আছে খুব এটা ইম্পৰ্টেন্ট পয়েন্ট স্টোরি হয় এটো ওকে বাস্তব মই যে টাইপিং মিস্টেক আছে মই দি দিছো QUINTEN ওকে ডোন্ট ওয়ারি এতিয়া the chapter this it is summary to the chapter discusses the global environmental crisis and the urgent need to protect our planet তো এতিয়া যেহেতু আমাৰ আৰ্থত পলিউশন বা গ্লোবাল ওয়ার্মিং এই দুটাই বাঢ়ি আছে হয়নে নহয় তো সেইটোৰ ওপৰত মানে এটা মানে ষ্টৰিটো ডিসকাস হৈছে আৰু কেনেকৈ আমি আমাৰ প্লেনেটটোক আৰ্থক প্ৰটেক্ট কৰিব পাৰিম তো the green movement which began about 25 years ago আৰু 25 বছৰ মান আগতে গ্ৰীন মুভমেন্ট টু স্টার্ট হৈছিলে has created worldwide an awareness about environmental protection আৰু এই গ্ৰীন মুভমেন্টৰ মেইন aim to কি জানানে দেখি to create worldwide awareness about environmental protection তো গ্ৰীন মুভমেন্টৰ কাম হল যে আমি গুটেই পৃথিৱীখন সোৱা এতিয়া আমি যদি গুটেই পৃথিৱীখনক বচাব লাগে এতিয়া অকল এখন কান্ট্ৰি আহি যে ইন্ডিয়াই কব যে আমি গুটেই আমাৰ ইন্ডিয়াখনক পলিউশন ফ্ৰী আৰু মানে ফ্ৰী কৰিম বা ক্লিন কৰিম হেতু নহয় গুটেই পৃথিৱীখনে যেহেতু এই গুটেই পৃথিৱীখনে আমাৰ ঘৰ নহয় জানো সো গুটেই কান্ট্ৰি বিলাকে লগ হৈ নিজৰ নিজৰ ৰেসপেক্টিভ কান্ট্ৰিৰ খন ভালকে কেনেকে পলিউশন ফ্ৰী কৰিব পাৰি গছবোৰ কিমান ৰুব পাৰি হেতুত আমি ফোকাস কৰিব লাগে নহলে আমাৰ প্ৰবলেম হৈ যাব তো ফিউচাৰ জেনাৰেশন ইয়াতে এই চ্যাপ্টাৰটোত আমি সাস্টেইনেবল ডেভেলপমেন্ট যেটো তোমালকে এসএসটিত সৰুতে পাই আহিছা যে আমি সদায় যিবোৰ আমাৰ বস্তু আছে সেই বস্তুবিলাক সদায় সাপোজ এনেকা পেট্ৰল হক ইলেক্ট্ৰিসিটি হক ওয়াটাৰ হক এবোৰ আমি
ফিউচাৰ জেনেৰেশ্যনৰ কথা ভাবিহে মানে ইউজ কৰিব লাগে যে আমি বহুত বেছি মানে ইউজ কৰি দিলে ফিউচাৰত আমাৰ কামিং জেনেৰেশ্যনবিলাকেনো কেনেকৈ পাব তো যেতিয়া তেওঁলোকৰ ফিউচাৰ জেনেৰেশ্যনৰ কথাবিলাক ভাবি আমি কামবিলাক কৰোঁ সেইটোকে ছাষ্টেইনেবল ডেভেলপমেণ্ট বুলি কয় ঠিক আছে Humanity has shifted from a mechanistic view of nature to a holistic and ecological view, seeing earth as a living organism. ঠিক আছে তো এতিয়া কি হ'ল যে আৰ্থখনক আমি মানে গোটেইবিলাকে এটা বুলি ভাবিব লাগিব আৰু একেলগে সকলোৱে তাৰ কাৰণে কাম কৰিব লাগিব ঠিক আছে তো আমি মানে একদম চাৰিওফালেদি ভাল হ'ব লাগিব so the earth vital or important signs show that it is like a patient in declining health তো আৰ্থক মানে এটা বেমাৰী মানুহৰ লগত ৰোগীয়া মানুহৰ লগত তুলনা কৰা হৈছে সেইকাৰণে কৈছে এটা এইলিং মানে বেমাৰী মানুহ এইলিং প্লেনেট মানে হ'ল ৰোগীয়া গ্ৰহ প্লেনেট মানে তো গ্ৰহ নহয় জানো requiring immediate care so আৰ্থকো এতিয়া মানে কেয়াৰ লাগে আমি মানে প্ৰয়োজন হৈছে কেয়াৰ ল'ব লাগে আমি আৰ্থৰ ঠিক আছে কাৰণ এতিয়া এই চেপ্টাৰখিনি তোমালোকক কিয় দিছে মই যদি কওঁ কাৰণ তোমালোকে হলা আমাৰ ভৱিষ্যত হয়নে নহয় তোমালোকৰ হাততে গোটেইখিনি আছে সো তোমালোকক এই 18টো চেপ্টাৰটোৱে তেখেতে থ্ৰু দি এটোৱে বুজাব খুজিছে যে যেহেতু তোমালোকে বা তোমালোকৰ দৰে ছাত্ৰ ছাত্ৰী সকলে লাষ্টত গৈ আমাৰ দেশৰ সুনাগৰিক হবা হয়নে নহয় তোমালোক আমাৰ দেশৰ ভৱিষ্যত সো তোমালোকক এই কাৰণে তোমালোকৰ পাঠ্যক্ৰমত এই চেপ্টাৰটো ইনক্লুড কৰা হৈছে যাতে তোমালোকে বুজি পোৱা যে আমাৰ এনভায়ৰনমেন্টক আমি প্ৰটেক্ট কৰিব লাগে আমাৰ পৃথিৱীখন আমাৰ হয় আমি পলিউশন বা এই গ্লোবাল ওয়ার্মিং কেনেকৈ কমাব পাৰো যিমান পাৰো গছ গছনি ৰুব পাৰো হয়নে নহয় এইবিলাকৰ ওপৰত মানে লেসন নলেজ দিব জ্ঞান দিবৰ কাৰণে তোমালোকক এই চেপ্টাৰটো তোমালোকৰ সিলেবাছত ইনক্লুড কৰা হৈছে কাৰণ তোমালোকে এতিয়া জানা হৈছা আফটাৰ 10th ল'ৰা ছোৱালী এটাৰ মানে কি বুজিব পাৰা ভাবিব পাৰা কেপাসিটি এটা আহে নহয় জানো সো সেইটো কনটেক্সট সেইকাৰণে তোমালোকক দিয়া হৈছে সো প্লিজ তোমালোকে চেপ্টাৰটো অকল এক্সামৰ পাৰ্সপেক্টিভৰ পৰা নহয় তোমালোকে কি কৰিবা জানানে কি বুলি কয় যে হেৰি জানিব কাৰণে পঢ়িবা সো হেতু কাৰণেও তোমালোকে কৰিবা ভয়েসটো আহি আছে মোৰ ওকে সো এটো মানে খুব এটা ইম্পৰ্টেন্ট হয় ভয়েসটো আহিছে নে তোমালোকৰ চোৱাচোন হেল্ল ভয়েসটো আহিছে নে মোৰ ওকে তাজিয়াই সুধিছে মেম ইংলিশৰ লেসন এটা পঢ়িলো লেসনটো পঢ়ি সব বুজি পাও সোৱা তাজিয়া কাৰণ মই তোমালোকক এটা কথা কও তোমালোকে মোক তাৰ আগতে এটা কথা কোৱাচোন তোমালোকে মানে ইংলিশ সাবজেক্টটো টান পোৱা নেকি মোক হেতু কোৱাচোন টান মানে টান লাগে নেকি তোমালোকৰ বনাই ঠিক আছে সো বনাই কেনেকৈ লিখিবা জানানে যেতিয়া বস্তু এটা তোমালোকে বাৰ বাৰ পঢ়িবা লিখিব চেষ্টা কৰিবা তেনেকৈ আহিব এদিনতে কোনো মানে এক্সপাৰ্ট হৈ নোযোৱা ওকে সেকেন্ড ইয়াৰটো তোমালোকৰ এটা বেকলগ হৈছে আৰু আহিলে তোমালোকক নিশ্চয় জনাম নিশ্চয় আহিব ওকে সো নেক্সট টু সোৱা এতিয়া আমি নেক্সট পইণ্টত আহিছো হিউম্যান বিংস have a mortal responsibility to act as guardians of the planet for future generation ঠিক আছে তো কি হল যে আমাৰ মানুহবিলাকৰ এটা মানে মৰেল আমাৰ এটা ৰেসপন্সিবিলিটি আছে যে আমি আমাৰ আৰ্থখনক পৃথিৱীখনক প্ৰটেক্ট কৰো the idea of sustainable development যেটো অলৰেডি মই তোমালোকক কলো means meeting present needs without
harming future generations ability to meet theirs তো আমি সাস্টেইনেবল ডেভেলপমেন্ট এটা এনেকুৱা এটা বস্তু যোনে কি কৰে যে আমি বৰ্তমানৰ নিডস কিনি ফুলফিল কৰি ফিউচাৰ জেনেৰেশনক হাৰ্ট নকৰাকে যেতিয়া আমি মানে নিজৰ মানে প্ৰয়োজনখিনিও পুৰালো আৰু তেওঁলোকৰ কাৰণে জমা কৰি থলো হেতুকে তোমাৰ সাস্টেইনেবল ডেভেলপমেন্ট বুলি কয় Next one. Large-scale destruction of forest and wildlife has disturbed ecological balance. আৰু যেহেতু ইমান ফৰেষ্ট আমাৰ destroy হৈছে তো আমাৰ ecological balance টো বৰ্তমান মানে ইমবেলেন্স হৈ গৈছে যেনেকুৱা সবটা বস্তু আমি সৰু থাকোতে তোমালোকে সায়েন্সৰ চেপ্টাৰত তেনেকুৱা চেইন পাইছিলানে বাঘে হৰিণাক খায় হৰিণাই ঘাঁহ খায় তেনেকুৱা টাইপকে তো এই যেতিয়া এটা বস্তু নোহোৱা হৈ যায় সব বস্তু ইমবেলেন্স হৈ যায় তো Millions of plant and animal species exist, but many remain unidentified, are disappearing and are disappearing rapidly. তো কি হল যে বহুত তোমার মানে millions of plants আৰু তোমাৰ species আছে হা কিন্তু এতিয়া বহুত মানে unidentified হৈ গৈছে নোহোৱা হৈ গৈছে আৰু disappearing হৈ গৈছে লাহে rapidly মানে একদম fast বহুত নোহোৱা হৈ গৈছে over exploitation of forest for fuel and commercial to forestor ki hoise over exploitation hoise thik ase over exploitation although Indian laws protect the environment they are poorly enforced thik ase jodio mane koise Indian jikhini law mane amar environment protect kore heoloke mane bhalke mane jodio anise bill khon kintu bhalke enforce hua nai thik ase তো তেনেকুৱা কনটেক্সটত আমি কব পাৰো যে কেনেকে মানে ইমবেলেন্স হৈ আছে বস্তুবিলাক the rapid pollution growth এটা কি কৈছে India is losing millions of acres of forest land every year which is alarming আৰু এটা কি গছবিলাক কাটাৰ কাৰণে forest land বিলাক কি কমি গৈছে তো এটো খুব এটা ইম্পৰ্টেন্ট আৰু টেনচনৰ কথা Poverty, literacy, and large families create a vicious circle that harms both people and nature. আৰু দৰিদ্ৰতা illiteracy মানে অশিক্ষিত যিখিনি বস্তু শিক্ষা লব পাৰে যিবোৰ মানুহৰ ডাঙৰ ডাঙৰ পৰিয়াল বিলাক থকাৰ কাৰণে এটো এটা মানে বহুত বেয়া সাইকেল এটা বনিছে আৰু যিটোৱে মানুহ আৰু নেচাৰ দুটাকে খুব হাৰ্ম কৰিছে নেক্সট ওয়া For the first time in history, human survival itself has become a transcending concern. তো এতিয়া মানে মানুহে সার্ভাইভ কৰাটোৱে মানে বহুত এটা ডাঙৰ চিন্তনীয় বিষয় হৈ গৈছে The authors call for an era of responsibility. So authore তোমালোকৰ পৰা ইখিনিয়ে মানে আমাৰ পৰা আশা কৰিছে যে এতিয়া আমি ৰেসপন্সিবল হোৱাৰ দায়িত্বশীল হোৱাৰ সময় আহিছে where individuals industries and governments work together and save the planet আৰু যত অকল ইয়াতে গভৰ্নমেন্টে কৰিলে নহব যে গভৰ্নমেন্টে ক্লিন কৰি গৈ আছে আমি ৰাস্তাত জাবৰ পেলাইছো নলাত জাবৰ পেলাইছো হেতু নহয় তো ইয়াতে তিনিটা বস্তু লাগিব ফাৰ্স্ট ইন্ডিভিজুৱেল মানে ব্যক্তিগতভাৱেও আমি কৰিব লাগিব ইন্ডাষ্ট্ৰি বিলাকেও যদি তেওঁলোকে কিবা প্ৰডিউস কৰিছে ওয়েস্ট ওলাব তো ওয়েস্ট খিনিও তেওঁলোকে প্ৰপাৰ জাগাত ঠাইত ডিসপোজ কৰিব পাৰিব লাগিব আৰু government tinita point ami important individuals industries and governments all has to play equal role to save earth to ami gutei bilake log hoi he earth konok save koribo parim okole kintu nuaro so ei chapter to tumalkor clear hoise ne grammar mistake ho grammar to thik ase moi tumalkok heturo ব্যবস্থা কৰিম চিন্তা নকৰিবা আনিম চিন্তা নকৰিবা হৈ যাব Clear hoise ne chapter 2
একো নাই মিৰ্জানুৰ একো নাই এতিয়ালৈকে আমাৰ আমি এইটো থাৰ্ড চেপ্টাৰ কৰিছোঁ একো নাই তুমি ভিডিঅ'টোতো পাই যাবা নোটছখিনিও পাই যাবা আমি দ্য পৰ্ট্ৰেইট অফ এ লেডিটো কৰিলোঁ দ্য লেণ্ডস্কেপ অফ দ্য সোল কৰিলোঁ থাৰ্ড চেপ্টাৰ দ্য এলিং প্লেনেটটো আমাৰ চামাৰীটো ডিছকাছ হ'ল চ' ডোণ্ট ৱৰি তুমি এতিয়াৰ পৰাও চাব পাৰা আৰু পিছত তুমি এইখিনি যোৱাখিনি চাই ল'ব পাৰিবা নোটছখিনি আমাৰ PW এপত পাবা চ' ডোণ্ট ৱৰি চিন্তা নকৰিবা অ'কে চিন্তা নকৰিবা গোটেইখিনি পাই যাবা ঠিক আছে ঠিক আছে ৰ'বা হা মই কোনোবাই সুধিছে ট্ৰেন্সেণ্ডিং আচ্ছা ট্ৰেন্সেণ্ডিঙৰ অৰ্থটো মই তোমাক কৈছোঁ এক্সিড কৰা মানে লাগাতকৈ বেছি হৈ যোৱা ঠিক আছে তাৰমানে কিবা এটা ধৰি লোৱা মানে বস্তু এটা মানে লাগাতকৈ মানে কৈছে ন যে হিউমেন চাৰ্ভাইভেল ইটছেল্ফ হেজ বিকাম এ ট্ৰেন্সেণ্ডিং কনচাৰ্ণ তো মানুহ জীয়াই থকাটোৱে মানে এটা ডাঙৰ মানে কনচাৰ্ণ হিচাপে দেখা দিছে অ'কে So next to Swa, what does the author mean by sustainable development in the essay? In which year did the concept become popular? To yate je koise amar je mane sustainable development mane ki hoy je according to the author sustainable development means development that meets present needs মানে যিবিলাক ডেভেলপমেন্টে প্ৰেজেন্ট নিড টু মানে পুৰ কৰে উইদাউট ৰিডিউচিং দ্য এবিলিটি অফ ফিউচাৰ জেনেৰেশ্যন টু মিট দেয়াৰ ওন নিডছ তো যেতিয়া আমি মানে ফিউচাৰ জেনেৰেশ্যনক যিখিনি বস্তু লাগে সেইখিনি তুমি মানে হাৰ্ম নকৰাকৈ যেতিয়া কৰোঁ সেইটোক তোমাৰ কি বুলি কয় যে ছাষ্টেইনেবল ডেভেলপমেণ্ট চ' কেতিয়া আহিছিলে দ্য কনচেপ্ট in which year did the concept become popular the idea become popular in 1987 ঠিক আছে বহুত ইম্পৰ্টেন্ট হয় এই পইণ্টটো Next, why is the earth called a patient? Earth of patient বুলি কিয় কৈছে? The condition of the earth is very poor because the environment has been badly disturbed. এতিয়া এই চেপ্টাৰটো পঢ়ি আমাৰো নিশ্চয় এটা ভয় আহে হয়নে নহয় যে আৰ্থখন পৃথিৱীৰ সঁচাকৈ বেমাৰ হৈছে নেকি তেনেকুৱা মানুহৰহে বেমাৰ কিন্তু হয় এইটো কথা আমি ইগনোৰ কৰিব নোৱাৰো হয় পৃথিৱীখন এতিয়া বেমাৰ হৈছে তো এইটো বেমাৰটো ৰখোৱাৰ এটাই উপায় আমি যিমান পাৰোঁ পলিউশ্যন কমাব লাগিব আমি যিখিনি আমাৰ গছ ৰুব লাগিব আৰু ইয়াতে ইণ্ডিভিজুৱেল গভৰ্ণমেণ্ট আৰু ইণ্ডাষ্ট্ৰী সকলোৱে আহি একেলগে আমি হাতে হাত মিলাই আমি আমাৰ পৃথিৱীখনক মাদাৰ আৰ্থক বচাব লাগিব The planet's health is unsatisfactory মানে সন্তুষ্টিজনক নহয় appears like that of a sick patient তো এগৰাকী বেমাৰী ৰোগীৰ লগত পৃথিৱীক তুলনা কৰা হৈছে therefore the author calls the earth a patient সেইকাৰণে অথৰে পৃথিৱীখনক এগৰাকী ৰোগীৰ লগত বেমাৰী বুলি কৈছে Next, what are the main biological systems of the earth? Why do we need them? So, earth's main biological system ki hoy? So, the main biological system of the earth are fisheries, forests, grasslands, and croplands. So, jikhini kheti, pothar, hokolu, nodi, guteikhini mane forest, oronyo guteikhini biological system hoy. So, they are essential for sustaining life. It all of science related chapter hoy. Science SST tumaloke thake paisa. হয়নে তো অলপমান তেনেকুৱা মই কৈছোঁ ন লিটাৰেচাৰত চব পঢ়িব পাবা তো দে প্ৰভাইড ফুড তো হোৱাই ডু উই নিড দেম আমাক কিয় লাগে উই নিড দেম বা দে প্ৰভাইড আছ ফুড শেল্টাৰ এণ্ড ৰ মেটেৰিয়েলছ ফৰ
various purposes. So বিভিন্ন কাৰণত এই biological system মানে এই বস্তুখিনিয়ে আমাক food আৰু কি তোমাৰ shelter আশ্ৰয় আৰু raw materials এইবোৰ মানে আমাক suppose এনেকুৱা আমি যিবোৰ বস্তু মানে raw মানে যেনেকুৱা cotton plant পৰা cotton টো পাওঁ প্ৰথমবাৰ raw তাৰ পৰা হে মেচিনত যাই টি-শাৰ্ট বনাই আমি পিন্ধো কাপোৰ হিচাপে পিন্ধো হয় নে নহয় সো বুজি পাইছা নে এইখিনিলৈকে যদি পাইছা কমেন্টত লাভ ইমোজি দিয়া মই কমেন্ট তোমালোকৰ চাই আছো আৰু ফায়াৰ ইমোজিও দিব পাৰা থাম্বস আপো দিব পাৰা আৰু বুজি পাইছা আছে ক্লাসটো কৰি ভাল লাগি আছে নে নাই তোমালোকে মোক এটা জনোৱা কাৰণ মুকু তোমালোকৰ মানে মোটিভেশনৰ দৰকাৰ হয় নে নহয় সো তোমালোক অবিহনেটো আমি কমপ্লিট নহয় না সো তোমালোক ষ্টুডেন্ট বিলাকে আমাক কমপ্লিট কৰা সো প্লিজ জনোৱা যে ক্লাসটো কৰি মোৰ ক্লাসটো কেনেকুৱা পাই আছা ভাল লাগি আছে নাই তোমালোকৰ ওকে কেটা মানেহে দিলা মানে বাকি বিলাকৰ ভাল লগা নাই নেকি মই কেনেকে বুজিম নো তোমালোকে ভাল পাইছা নে নাই মোক জনোৱা সকলোৱে মই কমেন্টটো চাইছো অলপ টাইমৰ কাৰণে কেই সেকেন্ড মান ওকে থাম্বস আপ দি যোৱা ফায়াৰ ইমোজিও দি যোৱা ওকে বুজি পাইছা ন ভালকে যদি বুজি পাইছা কমেন্টত বুজি পাইছো মেম বুলি দিবা ওকে তো আমি নেক্সট কোৱেশ্চনটোত আগবাঢ়ো Which biological system is destroyed most rapidly by human beings? First, কি মানে প্ৰখৰ হেৰিত মানে how? Forests are being destroyed most rapidly by humans. So, humanৰ আটাইতকৈ ফাৰ্ষ্ট কৰা বস্তুটোৱে হৈছে তোমাৰ ফৰেষ্ট অৰণ্য ধ্বংস কৰি আছে গছ কাটি আছে ঠিক আছে মানুহবিলাকে Trees are cut down to make houses, furniture and to use as firewood. আৰু খৰিৰ কাৰণে ব্যৱহাৰ হৈছে এতিয়া মানে তোমাৰ কি বুলি কয় যে ট্ৰি বিলাক তো তোমালোকে এটা বস্তু মন ৰাখিবা তোমালোকক সাপোজ এই আনসাৰটো তুমি পঢ়িলা যে which biological system is destroyed most rapidly by human beings তো তোমালোকে biological system ইটো destroyed কি হ'ব ইটো ফৰেষ্ট হ'ব আনসাৰটো তো আমি সদায় লিখিব লাগিব নহয় অকলটো ফৰেষ্ট বুলি লিখিলে নহব ৰাইট সো ইংলিশত আমি কি যিমান পাৰো এলাবোৰেট মানে বুজাই লিখিম এক্সপ্লেইন কৰি তো ফৰেষ্ট আৰ বিং ডেষ্ট্ৰয়ড ফৰেষ্ট বিলাক ডেষ্ট্ৰয় কৰা হৈ আছে most rapidly by humans মানুহৰ দ্বাৰা মানে ধ্বংস কৰা হৈছে trees are cut down গছ বিলাক কাটা হৈছে cut down মানে কাটি পেলোৱা to make houses furniture ঘৰ বনাবলৈ আজবাব মানে চকী চেয়াৰ এইবোৰ ফাৰ্নিচাৰ বনাবলৈ আৰু ফায়াৰউড মানে খৰি হিচাপে তো ব্যৱহাৰ কৰিবলৈ ধ্বংস কৰা হৈছে ফৰেষ্টক সো মোষ্ট যদি ডেষ্ট্ৰয়ড কিবা বায়োলজিক্যাল সিস্টেম এক্সামত সোধে ইউ উইল ৰাইট ফৰেষ্ট ঠিক আছে পাৰিবা পাৰিবা তোমালোকে লিখিব অলপমান কনফিডেন্স আহিছে নে আনসাৰ ৰাইটিংৰ এতিয়া তোমালোকৰ কবা জনাবাচোন মোক এতিয়া পৰা এক্সামত আহিলে লিখিব পাৰিবানে মনত বিশ্বাস ৰাখা একদম পাৰিবা মই এটোৱে কৰো তোমালোকক কনফিডেন্স আহিছে নে নিজৰ ওপৰত আত্মবিশ্বাসটো কিন্তু সদায় ৰাখিবা গম পাইছা তোমালোকৰ মা দেউতাই বা মই বা তোমালোকৰ টিচাৰে তোমালোকক বিশ্বাস কৰাৰ আগতে তোমালোকে বিশ্বাসটো নিজে নিজক আগতে কৰিব লাগিব গম পাইছা যেতিয়া নিজে নিজক বিশ্বাস কৰিবা ন তেতিয়াবা সব বস্তুৱে তুমি চাবা সব বস্তুৱে ইজি আমি কি কৰো জানানে মানে ঘপকে কিবা মই নোৱাৰো নেকি মোৰ লগৰটোহে পাৰিব বা বাকি সবে পাৰে মই নোৱাৰো কিয় নিজক ইমান সন্দেহ নকৰিবা মই এটা কথা কও সদায় এটা মনত ৰাখিবা তুমি তোমাৰ আটাইতকৈ ভাল বন্ধু আৰু তুমি তোমাৰ আটাইতকৈ বেয়া শত্ৰু বুজি পাইছা সদায় নিজেই নিজৰ বন্ধু হবা নিজে নিজক মানে কয় ন এনকাৰেজ কৰিবা যে তই পাৰিবি মইতো খুব এটা লাইন মোৰ খুব ভাল লাগে আৰু মই যেতিয়া মোৰ মনটো ডাউন হয় মই প্ৰায়ে কও মই তোমালোকৰ কাৰণে লিখি দিছো তোমালোকে এটো নিজৰ পঢ়া টেবুলৰ সন্মুখত লিখি ৰাখিবা I can and I will মই যেতিয়া খুব ডাউন ফিল কৰো লাইফত বা কেতিয়াবা হৈ যায় ন তেতিয়া এই লাইনটো মোৰ খুব ভাল লাগে মই কবাত পাইছিলো দেই লাইনটো তো মই তেতিয়া পৰা নিজৰ ডায়েৰীত মই লিখি থও আৰু এই লাইনটো মই সদায়
ফলো কৰিব চেষ্টা কৰো আই ক্যান এন্ড আই উইল মই পাৰো আৰু মই পাৰিম সো মই ভাবো তোমালোকে এগ্ৰি কৰা নে নাই কেতিয়াবা তেনেকুৱা ডাউন ফিল হয়নে তোমালোকৰো তোমালোকে এগ্ৰি কৰা নে মোৰ লগত কেতিয়াবা ফিল হয়নে তেনেকুৱা যদি হয় এই লাইনটো তোমালোকে ৰেফাৰ কৰিব পাৰা কি কৰ বেছি কৰিব নালাগে বগা এখন কাগজত লিখি পঢ়া টেবুলৰ সন্মুখত যত তোমাৰ চকুটো সদায় যায় আৰু তাতে তোমালোকে ষ্টিক কৰি থৈ দিবা দেই তো লাইনটো কি আই ক্যান এন্ড আই উইল এবাৰ কমেন্টত সবে লিখাচোন পুৰা একদম জোশ আহি যাব আই ক্যান এন্ড আই উইল লিখা কমেন্টত এই লাইনটো খুব এটা গোল্ডেন লাইন বুলি মই কম বঢ়িয়া বঢ়িয়া গতিকে এনেকে নিজৰ বিশ্বাসখিনি সদায় নিজৰ ওপৰত ৰাখিবা নেক্সট ইট ইজ about explain the line what goes under the pot goes inside us ঠিক আছে তো কি কৈছে যেতিয়া আমি কিবা এটা মানে কই নহয় যেতিয়া আমি বস্তু এটা মানে হার্ম কৰিম সেইটো বস্তু আমাকো হার্ম কৰিব কেনেকে the author explains that trees are rapidly cut for firewood খৰিৰ কাৰণে মানে দুখীয়া জায়গাবিলাকত গছ কটা হৈছে since firewood is used for cooking firewood to কি হয় তোমাৰ মানে খানাৰ কাৰণে ইউজ কৰা হয় পট মানে এই যে পাত্ৰবিলাক যে খানা সানা আমি বনাও the quality of food depends on it যেহেতু আমি খানা বনাওতে আমাক খৰিৰ দৰকাৰ দুখীয়া কান্ট্ৰি বিলাকৰ কথা কৈছে তো তাতে আমাৰ মানে কি কয় খানাৰ কোৱালিটি ডিপেন্ড কৰে কি আমাৰ মানে ফায়াৰউড খিনিৰ ওপৰত does what burns under the pot কাৰণ সব ভাতখিনি বনাবলৈ আমি খৰিত পটৰ তলত কি দিছো ফায়াৰউড খৰি দিছো ফাইনালি এন্টাৰস আৱাৰ বডি সেইখিনিটো আমাৰ বডিত গৈ আছে তো আমি যি কৰি আছো এটো মানে আমি ভাল কৰি থকা নাই হয়নে নহয় ক্ষতি হৈ আছে আমাৰ Next, how are the chief biological system of the earth destroyed by human beings? So, কেনেকৈ মানে এটো অলপ লং কোৱেশ্চন হয় হা যে মানে কি কয় যে চিফ বায়োলজিক্যাল সিস্টেম বিলাক আৰ্থৰ কেনেকৈনো ডেষ্ট্ৰয় হৈ আছে human beings are জৰিয়তে the author states that the natural resources of the earth are valuable and limited তো আমাৰ আৰ্থৰ যিখিনি মানে তোমাৰ যিখিনি ৰিসোর্সেস হয় সেইখিনি তোমালোকৰ মানে কি হয় যে মানে লিমিটেড সদায় না থাকে সৰুতে তোমালোকে নিশ্চয় পঢ়িছা সকে নবীকৰণ অনবীকৰণ এনুকা ন যে যিবোৰ বস্তু মানে পেট্ৰল এবোৰ এদিন হয়তো শেষ হৈ যাব কিন্তু যিবোৰ বস্তু ৰিনিউ নহয় ৰিনিউৱেবল নন ৰিনিউৱেবল ইংলিশত যদি মই কও তো যিবোৰ ৰিনিউ কোনবোৰ হ'ব যেনুকা হেৰি তোমাৰ এয়াৰ সানলাইট এবোৰ ৰিনিউৱেবল শেষ কেতিয়াও নহয় কিন্তু নন ৰিনিউৱেবল তোমাৰ ওয়াটাৰ পেট্ৰল এবোৰ মানে তো এবোৰ বস্তুক আমি প্ৰটেক্ট কৰিব লাগে তো এবোৰ লিমিটেড হয় আমাৰ কাৰণে they must be preserved মানে সংৰক্ষণ কৰা but humans are exploiting them excessively to fulfill their needs তো আমি মানুহবিলাকে কি কৰিছো হেবিলাকক এক্সপ্লইট মানে ধ্বংস কৰি আছো ঠিক আছে আমি নিজৰ মানে সুখৰ কাৰণে forest lands fisheries and wildlife are being destroyed আৰু যিখিনি ফিশাৰী হক মানে forest land হেবিলাকক destroy কৰি থকা হৈছে Many species have already disappeared. Aru bahut species disappear hoise. This disturbance has broken ecological balance. Aru ei disturbance bilake ecological balance bilak pura mane disturb korise. Bhangi dise. And created serious problems for life on earth. Aru earth serious problem create korise. The earth is not our personal property. So according to the author poete authore amak ki koise janane পৃথিৱীখন কাৰো প্ৰপাৰ্টি নহয় কাৰো সম্পত্তি নহয় পাৰ্সোনাল সম্পত্তি নহয় গম পাইছানে it is an asset borrowed from future generations তো according to the মানে authore আমাক কি কৈছে যে আৰ্টটো আমাৰ কাৰো নিজৰ পাৰ্সোনাল প্ৰপাৰ্টি নহয় আৰু ই এটা এনুকা এটা প্ৰপাৰ্টি যিটো মানে আমি ফিউচাৰ জেনাৰেশনৰ পৰা বৰো কৰিছো মানে ধাৰেহে লৈছো এটো এসেট মানে হল তোমাৰ সম্পত্তিটো আমি ধাৰে লৈছো ফিউচাৰ জেনাৰেশনৰ পৰা
Therefore, we must reform our actions and hand over a healthy planet to our children. So, আমি কি কৰিব লাগিব তাৰ কাৰণে আমি ৰিফৰ্ম কৰিব লাগিব আমাৰ একশনখিনি গছ কটা বন্ধ কৰিব লাগিব পলিউশনত যিমান পাৰো নিজৰ ফালৰ পৰা যিখিনি কৰো পাৰো আমি সেইখিনি কৰিব লাগিব আৰু কিয় কৰিব লাগিব so that we can hand over a healthy planet to our children আমি আমাৰ children খিনি এটা ভাল পৃথিৱী এখন যাতে দিব পাৰো আপকামিং জেনাৰেশনক হেইটো কাৰণে আমি চেষ্টা কৰিব লাগে তোমালোকে নিজে ভাবাচোন আমাৰ যেতিয়া ককা আইতা হতে আছিল হয়নে নহয় সো ককা আইতা হতে আমাৰ কথা নাভাবি যদি তেওঁলোকে যদি অকল মানে নিজৰ কথা ভাবি সকলো বস্তু হেক কৰি থৈ গলহেতেন আমি জানো আজি তোমালোকৰ মা দেউতাই বা আমি বা তোমালোকৰ ভাইটি ভন্টি সকলে আমি জানো এই পৰিবেশটো পালোহেতেন কেতিয়াও নাপালোহেতেন তো আগৰ দিনৰ আমাৰ ককা আইতা আমাৰ পূৰ্বপুৰুষ বিলাকে আমাৰ কথা ভাবিছিল সো এতিয়া আমাৰ টাৰ্ন আমি আমাৰ ফিউচাৰ জেনাৰেশন খিনিৰ কথা কেনেকৈ ভাবিব পাৰো আমি আপকামিং আমাৰ জেনাৰেশন খিনি কেনেকৈ এখন ক্লিন আৰু হেলদি পৃথিৱী এখন আৰ্থ এখন গিফট দিব পাৰো হেইটোহে আমাৰ মানে এইম হ'ব লাগে তো অথৰে ইমান ধুনিয়াকে তেওঁৰ এই ষ্টৰীটো এছেখনৰ জৰিয়তে তোমালোকক ইমান ধুনিয়া এটা মেছেজ দিছে আৰু মই আশা কৰো এই বস্তুটো এই চ্যাপ্টাৰটো অকল তোমালোকে এক্সামৰ পাৰ্সপেক্টিভৰ পৰা নহয় তোমালোকে যাতে ৰিয়েল লাইফতো এটো এপ্লাই কৰিব ট্ৰাই কৰা ঠিক আছে কাৰণ কিয় তোমালোক আমাৰ ফিউচাৰ জেনাৰেশন তোমালোকে আমাৰ ভৱিষ্যত ঠিক আছে সো তোমালোকে এইখিনি কৰিবা বুলি মই তোমালোকক আশা কৰো আৰু আনসাৰ ৰাইটিং খিনি তোমালোকে ঘৰত লিখি লিখি প্ৰেক্টিস কৰিবা ওকে নেক্সট ওয়ান এতিয়া আহিলে এই ফটোগ্ৰাফটো কি হয় তোমাৰ এটা পোয়েম হয় আৰু লিখিছে কোনে চাৰ্লি টলসনে ঠিক আছে তো এটো হল একৰাকি মানে 18ৰ মাকৰ ফটোগ্ৰাফৰ কাহিনী এটো তেওঁৰ ফটো কপিৰ ওপৰত তো 18 মাকজনী মৰাৰ পিছত তেওঁ ফটোখন দেখি খুব দুখ পায় তো তাৰ ওপৰত So the poem describes an old photograph showing the poet's mother as a young girl. তো এখন ফটোগ্ৰাফ তেওঁ দেখা পায় আৰু ফটোগ্ৰাফখনত তেওঁৰ মাতৃগৰাকী মাকগৰাকী খুব ইয়াং হৈ আছিল আমিও তেনেকে দেখা পাও সৰু কালৰ ফটোত হয়নে নহয় মা দেউতাহঁতৰ So the photograph captures a happy moment when the mother and her two cousins went paddling in the sea. তো তেওঁলোকে সাগৰৰ পাৰত মানে বন্ধৰ দিনত তেনেকে ফুৰিবলৈ গৈছিল The poet notices how all three girls are smiling and holding each other's hands. So তোমালোকৰ যদি কাজিন আছে সম্পৰ্কীয় দাদা বাইদেউ তো তোমালোকৰ সেই ৰিলেশনশিপটো নিশ্চয় ফিল কৰে খুব ভাল লাগে না আমি একেলগে ফুৰু ঘুৰু খেলু তো পয়েটৰ মাকেও তেনেকুৱা কৰিছিল The photograph was taken by poet's uncle তো পয়েটৰ খুৰাকে মাকৰ ফটোখন লৈছিল ফটোকপি মানে পয়েটৰ মানে তেখেতৰ সপোজ ককাকে লৈছিল মানে So a poetor makor khurake ter photocopy loisile it shows the innocent beauty of child ar photokhonot makjoni khub happy loga hoisile to teo khub bhal paisile the poet remarks that while people change with time the sea remains almost unchanged to poet kintu yate eta gobhir bostu feel korile je teo jehetu make সাগৰৰ কাখত উঠিছিলে ফটোখন যে তোমাৰ মানে কি বুলি কয় যে সাগৰখন দেখোন চেঞ্জ নহয় কেতিয়াও কিন্তু মানুহ যে চেঞ্জ হৈ যায় তেনেকে তেটা ফিল কৰিলে the mother used to laugh at this photograph years later and enjoyed recalling her childhood days আৰু মাকে কি কৰিছে না মানে পয়েটে দেখিছিল নিজৰ মাকক যে মাকে খুব হাঁহিছিল নিজৰ ফটোখন চাই আৰু তেওঁৰ নিজৰ চাইল্ডহুড ডেজ বিলাকক ৰিকল কৰিছিল ঠিক আছে মনত কৰিছিল যে মই এনেকুৱা কৰিছিল সৰু থাকোতে এনেকুৱা কৰিছিল She would point out herself and her cousins describing their beach clothes with fondness. আৰু মাকে কি কৰিছিল 18 মানে পয়েটক দেখুৱাইছিল সোৱাচন সোৱা এজনী তোমাৰ জেঠি বা মাহি আমি একেলগে তিনিজনী কৰিছিল তোমালোকৰ সকে মা দেউতাই তেনেকে তেওঁলোকৰ সৰু কালৰ যদি কিবা ফটো আছে দেখুৱাই তোমালোকক নিশ্চয় কয় So for the mother the photograph represented a joyful and distant past. তো মাকৰ কাৰণে এটা খুব এটা স্মৰণীয় মুহূৰ্ত ফটোখনৰ থ্ৰু দিতে খুব ফুৰ্তি পায় For the poet, however, the photograph reminds her of her mother's death. কিন্তু poet এটা কি হৈছে যেহেতু মাকজনী তেওঁৰ লগত নাই তেওঁৰ মাকৰ খুব মিস কৰে মাকৰ কথা আৰু মানে মাকৰ মৃত্যুটো তেওঁৰ মনত পৰে ফটোখন দেখিলে The poet feels the deep pain of losing her mother and realizes that time has taken away both generations. ঠিক আছে তো poet ফিল কৰিছে যে হসাকে দুটা জেনাৰেশন মানে একলে গুছি গল আৰু মৰি গল সময়ৰ লগে লগে তেনেকুৱা হৈ যায় হয়নে নহয়
The poem highlights how memories remain even when people are gone. তো এই পয়েট্রিটো ইমান ধুনীয়া এটা মানে ডেসক্ৰিপশ্যন হয় ক'ত যে মেমৰিজ নেভাৰ ডাই, স্মৃতি কেতিয়াও নমৰে, স্মৃতিবিলাক সদায় আমাৰ লগত থাকে, কিন্তু মানুহে মৰি যায় বা মানুহ শেষ হৈ যায়। তো আৰু পয়েমটো ইয়াৰ বাহিৰে আৰু কি বুজাইছে যে ইট shows the contrast between life's transience, জীৱনটো যে টেম্পৰাৰী হয়, খন্তেকীয়া, and nature's permanence, আৰু মানে পৃথিৱীখন বা আমাৰ প্ৰকৃতিটো পাৰ্মানেণ্ট, চিৰস্থায়ী, আৰু ট্ৰেনজিয়েণ্ট মানে হ'লে এইটো টেম্পৰাৰী। লাইফ ইজ টেম্পৰাৰী, নেচাৰ ইজ পাৰ্মানেণ্ট, তুমি তেনেকৈও লিখিব পাৰা। The poet is left with nothing to say because words cannot express her grief. So poet এতিয়া কথা ক'ব পৰা নাই, তেখেতে খুব মাকৰ দুখত খুব দুখিত হৈ আছে। তো তাতে তেওঁৰ এটা চিম্বল ইউজ হৈছে যে সাইলেন্স বিকাম চিম্বল অফ দ্য পয়েট সৰো এণ্ড ইমোশ্যনেল এম্পটিনেছ। যিখিনি তেওঁৰ আৱেগিক, যিখিনি এটা শূন্য হৈছে, আৱেগিকভাৱে তেওঁ নিজকে মানে এম্পটি ফিল কৰিছে, শূন্য অনুভৱ কৰিছে, আৰু সাইলেন্স তেওঁৰ চিম্বল হৈ গৈছে, কাৰণ তেওঁক মাতৃক হেৰুৱাৰ পিছত তেওঁৰ মানে আৰু মানে তাতকৈ ডাঙৰ গভীৰ দুখ একো হ'ব নোৱাৰে। তো তেওঁ মানে খুব দুখ পাইছে কথাষাৰত, ঠিক আছে। তো এই পয়েমটোত এই গোটেই এইটোৱে তেওঁৰ মানে মাকৰ, যিহেতু মাক মৰা 12 বছৰ হৈ গ'ল, তো তেওঁ সেই অনুভৱটো খুব কৰে আৰু মাকক খুব মিছ কৰে ফটোখন। তো আহা আমি কুৱেশ্যন আনচাৰখিনি এবাৰ ডিছকাছ কৰোঁ। ৰ'বা 1 মিনিট। ৰ'বা হা। অ'কে, তো ৰ'বা। চ' ইয়াতে মই অকণমান তোমালোকৰ লগত 5 মিনিটছৰ এটা ব্ৰেক লৈছোঁ হা, এটা সৰু চাই ব্ৰেক লৈছোঁ মই তোমালোকক 5 মিনিটছৰ। এতিয়া কেইটা বাজিলে তোমালোকৰ 42 ন, 5 মিনিট পিছত মই তোমালোকৰ লগত জড়িত হৈ আছোঁ। অ'কে, অলপমান
So hello voice to পাই আছা break done তো আহা আমি ডিসকাস কৰো তো what does the word cardboard okay denote in the poem why has this word been used কিয় এই word to use হৈছে in the poem the word cardboard refers to the photograph of the poet's mother তো ইয়াতে মানে cardboard বুলি কওতে সকলো আছানে তোমালকে সেকেন্ড ইয়াৰৰ খিনিও আমি সাম চিন্তা নকৰিবা তোমালোকৰ পাইছো মই কমেন্টত একদম চিন্তা নকৰিবা এটাটো আমি ম্যাৰাথন ব্যাকলগ তোমালোকৰ এইচএস সেকেন্ড ইয়াৰৰো লৈছো আৰু একদম আমি লং পিডব্লিউ তোমালোকক গিখিনি আমি আশ্বাস দিছো চিন্তা নকৰিবা দেই নিশ্চয় আনি তো কি মাকৰ কথা কৈছে ফটোগ্ৰাফাৰ মানে কাৰ্ডবোৰ্ড বুলি কয় দা word is used because the mother is no longer alive তো এই wordটো কিয় ইউজ হৈছে কাৰণ মাকজনী এতিয়া জীৱিত নহয় only her photograph remains as a lifeless piece of cardboard তো মাকজনীৰ ফটোকপি হে জাস্ট ৰখি গল আৰু এতিয়া মাকজনীয়ে যেহেতু নাই এনে মাকজনী কাৰ্ডবোৰ্ড বুলি হে কোৱা হৈছে এই wordটো ইউজ কৰা হৈছে next What has the camera captured? Camera nu ki capture korile? The camera has captured a picture of 3 young girls. Tinijoni swalir mane photo picture mane capture korisile. One of them is the poet's mother. The poet's her mother hoy. She was about 12 years old. The other two are her cousins. They are standing on the sea beach holding hands with their feet being washed by waves and smiling. Even though their hair is flying সুলিবিলাক বতাহত কি উৰি থাকে তো সাগৰৰ পাৰত বতাহ চলে তো তেওঁলোকে তেনুকা তা মানে সেই মুহূৰ্তটো মানে ক্যাপচাৰ কৰিছিল ফটোখনে next what has not changed over the years does this suggest something to you to gutei bosor mane iman bosore ki change mane je sea hagor khon change mane the sea has not changed over the years however the little girls who once enjoyed on that beach have changed greatly kintu hey je hagor parot thoka swali jeni kintu change hoise this shows that human life and body are temporary human life aru manuhor ei jibon tu aru manuhor deh tu temporary hoy but nature and its elements remain eternal or it's remain permanent বুলিও কব পাৰা remain মানে থাকা eternal মানে হল তোমাৰ permanent or forever next question the poet's mother laughed at the snapshot what did this laugh indicate ঠিক আছে তো ইয়াতে কি কৈছে the poet's ঠিক আছে the poet's mother laughed when she saw the photograph because she felt amused while recalling her childhood joys তো পয়টৰ মাকে কি কৰে হাঁহিছিলে ফটোগ্ৰাফ খনি কি কিয় তো মানে খুব মানে হাঁহি উঠিছিলে ও আমি ইমান ফুৰ্তি কৰিছিলো সৰুতে it shows that her childhood was happy carefree and full of smiles আৰু মাকৰ মানে এই লাফটো এই হাঁহিটোৱে কি বুজাইছিল যে মাকৰ চাইল্ডহুডটো মানে শৈশৱটো খুব সুমধুৰ আৰু ভাল আছিল What is the meaning of the line both ferry with the labored case of loss so the meaning to ki hoy they said the line shows similarity between the expressions of the poet and her mother ঠিক আছে তো মাকৰ মানে কি কৈছে যে হিহতে মানে কিবা নহয় কিবা হেৰুৱাইছে কষ্ট পাইছে লেবাৰ মানে তো কষ্ট পোৱা বুজাইছে যে both look sad because of loss in their lives the mother missed her happy childhood এটা দুটা বস্তু হেৰাইছে মাকে নিজৰ চাইল্ডহুডটো হেৰাইছে আৰু পয়েটে নিজৰ মাকক হেৰুৱাইছে কৈছে while the poet feels sorrow because her mother is dead এই দুটা পয়েন্ট হয় next what does this circumstance refer to so this circumstance বুলি কতে কি circumstance মানে কি পৰিস্থিতি refers to the poet's present mental state because the poet lost her mother হয়নে তো তার mental state to তেখেতৰ বেয়া She feels lonely and deeply sad because of her mother is no longer alive. তো তেও খুব মানে নিজকে অকলশৰীয়া আৰু lonely দুখত থকা অনুভৱ কৰে কাৰণ তেও এতিয়া আৰু মাকজনী জীৱিত অৱস্থাত নাই নেক্সট এতিয়া আমি কৰিম চেপ্টাৰটো ৰংগাস ওয়েডিং ঠিক আছে তো বুজি পালানে এই চেপ্টাৰটো Okay.
আনিম সেকেন্ড ইয়াৰৰ আনিম চিন্তা নকৰিব এতিয়া ৰংগাছ ৱেডিং তোমালোকৰ স্নেপশ্বটছ বুক যেখন সাপ্লিমেন্টাৰী তাৰে হয় এইটো লিখিছিলে মাষ্টি ভেংকটেশা আয়েংগাৰ নামৰ ৰাইটাৰজনে লিখিছে ঠিক আছে তো ৰংগা কোন হয় এতিয়া আমি গম পাম তো ৰংগাই যে তোমাৰ কি এজন তেখেতৰ লৰা হয় তো কোৰ হয় এই ষ্টৰীটো হয় তোমাৰ সাউথ ইণ্ডিয়াৰ ষ্টৰী দ্য ষ্টৰী সেট ইন হোশাহাল্লি ভিলেজ ইন মাইসোৰ এণ্ড ইজ নেৰেটেড বাই শ্যামা a humorous and observant narrator তো শ্যামা নামৰ নেৰেটৰজনে এই ষ্টৰীটো তোমাৰ মানে নেৰেট কৰিছে কৈছে কি কৈছে যে Ranga the son of the village accountant Ranga jone mane village accountant or mane putek hoy returns from Bangalore after studying English to tekhete pohi bahirot pohi মানে আগতে কেনেকুৱা আছিল নিজৰ গাঁও বিলাকত নিজৰ ভাষাত মাতৃভাষাতে শিক্ষা দান কৰা আছিল সো বহুতে যদি কিছুমান ইংলিশ মিডিয়ামত ভালকে পঢ়ো তেওঁলোকে ভাবে কি নাই আমি যাও বাহিৰত ওলাই যাম তো ৰংগাকো তেনেকে দেউতাকে পঠাইতে বেংগলোৰৰ পৰা আহি পালে The villagers expect Ranga to be unchanged, but they are surprised to find him simple and respectful. So villagers বিলাকে প্ৰথমতে ভাবিছে যে যেহেতু ৰংগা বাহিৰত পঢ়ি আহিছে তো ভিলেজাৰে ভাবিছে যে নাই আমাৰ নৰমালি কেনেকুৱা বাহিৰৰ পৰা আহিছ তো অহংকাৰ হৈছে এনেকুৱা টাইপকে মানুহবিলাকৰ মেন্টালিটি হয় নে নহয় তো ৰংগাকো গাঁৱৰ মানুহবিলাকে তেনেকে ভাবিছিলে বাট সকলোকে সাৰপ্ৰাইজ কৰি সবে গম পালে যে হি ওয়াজ সেম মানে দ্য পারসন আগতে যেনেকুৱা আছিল হি same simple asile khub respectful dangorok সম্মান কৰে Ranga declares that he will marry only a mature thoughtful and suitable girl Rangai kole je moi kintu jehetu পঢ়া শুনা শেষ হল দেউতাকে বিয়া বাৰু কথা ওলালে ঘৰ কলে যে মই কিন্তু এগৰাকী mature আৰু চিন্তাশীল ভাল ছোৱালী যোগ্য ছোৱালীকে বিয়া পাতিম The narrator decides to help Ranga to find a bride narrator কলে okay Ranga মই তোমাক হেল্প কৰিম কইনা বিচাৰাত তাৰপিছত He notices Ratna hol tumar এজনী ছোৱালী যাৰ বয়স 11-year-old হয় who is skilled in veena and singing তো তাই খুব ধুনিয়া veena বজায় আৰু গান গায় Ratna তো to create interest the narrator arranges for Ranga to hear Ratna sing secretly তো ক্ৰিয়েটৰ মানে নেৰেটৰৰ বুদ্ধি কৰি হৈছে এহা দুটাৰ মাজত যদি বিয়াখন পাতি দিব পাৰি তো মনে মনে ৰংগাৰ গান শুনিব ৰত্নাৰ গান শুনিব ৰংগাক লৈব সিক্ৰেটলি মানে মনে So Ranga is deeply impressed by Ratna's voice and beauty. Ranga khub tai voice to aru tai khub dhuniya swali asile khub bhal pare pasando korile. Later the narrator falsely tells Ranga that Ratna is already married. Pisot narrator ene kole misake Ratna to biya hoise. Ranga becomes sad and pale. So Rangar loggalog montu khub beshi beya lagi gol shows his growing affection for her. লাহে লাহে মানে ৰংগায়ো ৰত্নাক লাইক কৰিব ধৰিছে তো তাৰ খুব বেয়া লাগিল কি তাই বিয়া হৈছে এনেকে হয় কিন্তু নেৰেটৰ এই কথাখাৰ মিছা কৈছে The narrator takes Ranga to an astrologer আৰু নেৰেটৰে কি কলে বলা তোমাক এজন এষ্ট্ৰলজাৰ জ্যোতিষীৰ তাত লৈ যা শাস্ত্ৰী বুলি কয় সাউথ ইণ্ডিয়াত তো and cleverly manipulates the predictions তো মানে এই প্ৰেডিকচন খিনিক ম্যানিপুলেট কৰিলে ঠিক আছে prediction মানে ভবিষ্যৎবাণী যে এনেকে পাৰি শাস্ত্ৰী announces that Ranga will marry a girl who begins with Ra whose name begins with Ra Ranga কলে তুমি এনেকুৱা এটা ছোৱালীৰ লগত বিয়া পাতিবা তাইৰ নামটো আৰে দি স্টাৰ্ট হ'ব ৰত্না হয়নে ন আৰে ৰংগা এনেকুৱা The narrator reveals that the girl is Ratna surprising Ranga এতিয়া narrator কলে সেই ছোৱালীজনী ৰত্নাই হয় আৰে বুলি কৈছে না নাই এষ্ট্ৰলজাৰে Ranga accepts Ratna happily তো ৰংগাই মৰমেৰে তাইক accept কৰিলে because he started liking her and their marriage is fixed বিয়া হল আৰু এই ষ্টৰীটোৱে কি দেখুৱাইছে ভিলেজ লাইফটো কেনেকুৱা হয় and the cleverness of the narrator তো কেনেকুৱা মানে হে দুষ্ট হয়নে আমাৰো লগৰ কিছুমান থাকে তেনেকুৱা আমাৰ লগত জুনে অলমান মজাক কৰি ভাল পায় হয়নে নহয় আমিও তেনেকুৱা লগৰ খুব পাইছো তো মানে এই চ্যাপ্টাৰটো মানে খুব ধুনিয়া এটা মানে আমাক মেছেজ দিলে আৰু তো মই তোমালোকৰ কাৰণে কোৱেশ্চন আনসাৰ কেটামান প্ৰিপেয়াৰ কৰিছো তোমালোকে চোৱা আচ্ছা ষ্টৰীটো বুজি পালানে এবাৰ মই কমেন্ট বিলাক চেক কৰো চাও aha question answer খিনি ডিসকাস কৰো describe the homecoming of Ranga why
Was it a great event in the village? Rangar homecoming to mane describe koribo dise aru kyo hetu eta dhuniya eta great mane bhal event hoy. So Harshali had very few people who knew English. Harshali gaokhon English jana manu okol Ranga asil mane nasile to Ranga ahile. Ranga's father was the first person who had the courage to send his son to Bangalore for studies. After completing his education, Ranga returned to the village. Naturally, his return became a grand event. ঠিক আছে, people rushed eagerly to see Ranga. তো Ranga যেতিয়া বাহিৰৰ পৰা আহিছে তেতিয়া সবে তাক মানে খুব ভাল পালে, এডমায়াৰ কৰিলে আৰু সবে সেলিব্ৰেট কৰিলে। ঠিক আছে, গ্ৰেটতকে গ্ৰ্যান্ড কৰি লোৱা, গ্ৰ্যান্ড মানে একদম ধুমধামেৰে কৰা। ঠিক আছে, গ্ৰ্যান্ড বেছি ঠিক হ'ব। তো সেইকাৰণে ইগাৰলি মানে পুৰা আগ্ৰহেৰে সকলোৱে মানে ৰংগাক চাবলৈ আহিলে। ইগাৰলি মানে আগ্ৰহেৰে, আগ্ৰহেৰে। Next question, Swa. What did Ranga say when the narrator asked him if he wanted to get married? So Ranga mane ki kole narrator. When the narrator asked Ranga whether he wished to marry, Ranga replied that he was not planning to marry in the near future. Koise je moi narrator hudile tumi biya patiba niki Ranga? Koise moi napatu coming future. He said he would marry only a girl whom he admired and who suited him well. আৰু কৈছে যে মই যোনজনী ছোৱালীক ভাল পাওঁ আৰু যাই মোৰ লগত মানে মিলে, মোৰ লগত একে বৰাবৰি হয়, তাইকহে মই বিয়া পাতিম, সুট কৰে মোক। নেক্সট, why was the narrator distressed when he came to know about Ranga's views about marriage? তো narrator মানে কিয় distressed হৈ গ'ল? কাৰণ narrator had thought of Rama Rao's niece. এতিয়া এই যে Rama Rao হল ৰত্নাৰ খুৰাক, হা, niece suitable bride for Ranga. narrator মানে ভাবিছিলে she was a pretty 11-year-old girl, but Ranga had no intention of marrying soon. কিন্তু Ranga to তেতিয়ালৈকে বিয়া কৰাৰ মতলবে নাছিল, সেইকাৰণে তো হি সিক্ৰেট কে তাইক গানটো শুনাব লৈ গৈছিলে। Therefore the narrator felt disappointed because he plan seemed to fail. হি ভাবিছিলে ই বিয়া নাপাতিবই নেকি, মোৰ প্লেনিংটো ফ্লপে যায় নেকি, তেনেকে ভাবিছিলে। Describe Rama Rao's niece Ratna. এটা ৰত্নাৰ বিষয়ে লিখিব লাগে। Ratna কি হৈছে? Ratna was Rama Rao's niece. তো Ratna কোন আছিল? Rama Raoৰ niece আছিল, ভতিজী। She was an 11-year-old pretty girl who has come to stay with her uncle. তো তাই এজনী সৰু ছোৱালী যে আঙ্কলৰ ঘৰত থাকিব আহিছে। She know how to play the veena and sing melodiously. She was gentle, cultured and had a sweet voice. She seemed a suitable bride for Ranga. তো তাই খুব যে তাই ভিনা বজাব জানিছিলে আৰু তাই খুব মৰমিয়াল, এজনী কালচাৰ যোনে মানে নিজৰ সংস্কৃতিৰ লগত জড়িত সংস্কৃতিবান ছোৱালী আৰু খুব মৰম লগা তাইৰ এটা ভইচ আছিলে। আৰু তাইক মানে তাইক দেখি লাগিছিলে যে she is the right match for Ranga. Next question, Swa. How did Ranga feel when he heard and saw Ratna for the first time? Rangai কি ফিল কৰিলে যেতিয়া ৰত্নাৰ কথা শুনিছিলে আৰু দেখিছিলে প্ৰথম টাইম? Ratna heard a girl singing the narrator's near the narrator's house. The narrator ঘৰৰ কাষত ৰংগাই ৰত্নাৰ গান শুনিছিলে। Curious he, okay, তো curious মানে কৌতূহলেৰে he peeped মানে এনেকে জুমি চাই inside to see her. তো এনেকে কিবা আমি যে এনেকে ফুটা ফুটা থাকিলে এনেকে জুমি চাওঁ ন, তেনেকুৱাকে হোলৰ মাজে তাই চালে। ঘৰত যেনেকে আমি আগতে দৰ্জাৰ কোনোবা আহিলে এনেকে দৰ্জাৰে এনেকে লাহেকে চাওঁ নাচা সেইটো। তো তাই মনে মনে সি পিপ কৰি চালে। as soon as he saw Ratna he became shy and stopped singing. তো তাৰ মানে সি লগালগ মানে কি হ'ল, ৰত্নাক যেতিয়া দেখিলে তাৰ খুব মানে হেৰি লাগিলে, দেখাৰ লগে লগে খপকে মানে তাই খুব লাভ পালে আৰু তাই গান গোৱা বন্ধ কৰি দিলে। হি stood silently and looked at her. আৰু সি মানে সাইলেন্টলি থাকি তাইৰ ফালে চালে। He even asked whether she was married. আৰু সুধিলে যে তুমি married নেকি, এনেকে সুধিলে।
His face fell when he heard she was married a year ago. আর তার মুখখন মানে একদম মানে ডাউন হৈ গল মনটো যেতিয়া হি গম পালে যে তাই বিয়া হৈছে এনে নেৰেটৰে তো এটা ষ্টৰী বনাইছে না What image do you form of the narrator? তো এটু story তো পুরা narrator বিষয়ে তোমালকে কি ভাবিবা The narrator appears as a kind and clever gentleman who always wishes to help others. তো narrator দৰে friend সবৰে থাকিব লাগে হয়নে যোনে আমাৰ well wisher not মানে এটু নহয় যে ৰংগাক মানে বিয়া পাতি দিয়া তেওঁৰ এজেন্ডা তেওঁ নিজৰ ফ্ৰেণ্ডৰ ভালটো বিচাৰে তেনেকুৱা কাইণ্ড আৰু ক্লেভাৰ জেন্টলমেন আমাক লাগে হি স্কিলফুলি এৰেঞ্জেছ ৰংগা এণ্ড ৰত্নাছ মেৰেজ তো তেওঁ বুদ্ধিৰে ৰংগা আৰু ৰত্নাৰ বিয়াখন ঠিক কৰিলে হি লাভছ হিজ ভিলেজ ফিলছ প্ৰাউড অফ ইটছ কালচাৰ্ছ আৰু তেওঁ নিজৰ গাঁওখনক ভাল পায় নিজৰ কালচাৰক লৈ মানে গৌৰৱ অনুভৱ কৰে এণ্ড নোজ হাউ টু ইউজ situations to achieve good results আৰু তেওঁ জানে যে কেনেকৈ সিচুৱেচনক ইউজ কৰি এটা ভাল ৰিজাল্ট ওলাব পাৰি ওকে তো এটো খুব এটা ইম্পৰ্টেন্ট মানে কোৱেশ্চন হয় তোমালকে বুজি পাইছানে Okay. Next question. So it was a long question hai karon long question tumalokor khub ahe the comment on the influence of English the language and the way of life on Indian life in as reflected in the story so Indian amar story to dekhoise so what is the narrator's attitude to English etia koise the story clearly shows how English language and western habits are slowly influencing Indian society. So Indian মানে society to খুব মানে influence করেছে English language বা তার culture people consider English a symbol of education so মানুহে ইংলিশক এডুকেশনৰ symbol বুলি মানে বৰ্তমান and progress so progressৰ ক্ষেত্ৰটো তাৰ মানে English language টোক importance দিয়ে তো in Hoshahalli village anyone who can speak English is highly respected so jitu rangahator gao ase ter gao khonoto English june kobo pare ter lokok khub beshi mane respect kora hoy Ranga himself feels proud of using words and often mixes them with his mother tongue ar Rangai ki kore English jane jehetu nijor mother tongue er logot te English to mix kori koy bhasha to the narrator humorously points out how even ordinary words like change are used in English instead of local words to koise je ei mane normally আমি যে চেঞ্জ কৰিলো বস্তুটো এনেকে সেই ওয়ার্ডটো লোকাল ওয়ার্ডটো হলনি আমি চেঞ্জ বুলিয়ে কৈ দিবাৰো এটো নেৰেটৰে হিউমারাসলি মানে হাঁহি পালে পয়েন্ট কৰিছিল ধেমালিৰ সুযোগত জৰিয়তে দিস শোজ ব্লাইন্ড এডমিৰেশন ফৰ ইংলিশ আৰু এটো মানে এটা মানে মানুহৰ ইংলিশ ল্যাঙ্গুৱেজটো প্ৰতি ষ্টৰীটো আৰু খুব এটা মানে এটা অন্ধ এটা বিশ্বাস এটো কাৰণে তো নেমিং চিলড্ৰেন উইথ ইংলিশ ষ্টাইল নেমস তো বাচ্চাবিলাকক আজিকালি পেৰেন্টছ ইংলিশৰ মানদৰে নাম দিয়ে ফৰেনাৰ নেম বিলাক দিয়ে হেতু দেখা গৈছে ষ্টৰীটো হাউএভাৰ দ্য নেৰেটৰ ডাজন্ট ব্লাইন্ডলি সাপোর্ট দিস ইনফ্লুয়েন্স তো নেৰেটৰে কিন্তু এই ইনফ্লুয়েন্সটোক এই প্ৰভাৱটোক ইংলিশ ল্যাঙ্গুৱেজৰ তেও মানে সাপোর্ট নকৰে কিয় He makes gentle fun of it and shows that excessive pride in English is unnecessary. And narrator koise je English language to khasa it is mane very beautiful or nice language but kintu ami mane iman upor uthabo na lage ta unnecessarily mane koribo na lage his attitude is balanced he attitude to khub balance hote recognize korise je mother tongue to mane important hoy to thik ase recognizes the usefulness of English but prizes the imitation of western ways without understanding কৈছে যে ইংলিশৰ মানে তো ভাগম পাইছে কিন্তু এই মানুহবিলাকে যে ওয়েস্টার্ন কালচাৰটোকো একসেপ্ট কৰি আছে লাহে লাহে এটো কিন্তু নেৰেটৰে ভাল পোৱা নাই ঠিক আছে এটো কিন্তু নেৰেটৰে এটো এটা ইম্পৰ্টেন্ট হয় বুজি পাইছানে এখিনি ৰংগাস ম্যাৰেজ চ্যাপ্টাৰটো কোৱেশ্চন আনসাৰ খিনি তোমালোকে ইংলিশ গ্রামার পঢ়াম দিয়া চিন্তা নকৰিবা প্ৰস্তুতি না ঠিক আছে চিন্তা নকৰিবা এখিনি আজি ৰংগাস ওয়েডিং ম্যাৰেজ টু পঢ়ালো বুজি পালানে তুমি তোমালোকে সকলে জুনে জুনে পাইছা এবাৰ কবা তো আৰু এটা কোৱেশ্চন আছে
Astrologers' perceptions are based on more hearsay and conjecture than the real study of the star. তো কিছুমান পারসেপশন মানে ভবিষ্যৎবাণী ঠিক আছে তো মানে কি কয় মানে ইফালে ইফালে শুনা কথাৰ ওপৰত আৰু মানে এনে কিছুমান বস্তু মানে এষ্ট্ৰলজাৰ বিলাকে কয় ঠিক আছে এক মিনিট ৰবা ঠিক আছে তো ইয়াতে তোমাৰ কি হল এষ্ট্ৰলজাৰ্ছ পারসেপশন মানে তোমাৰ হল পারসেপশন মানে তেওঁৰ মানে যেটো মতামত পয়েন্ট অফ ভিউ যে মানে কি কয় যে বেছিভাগ মানে আফুৱা মানে এনে শুনা হেয়াৰছ ওপৰে ওপৰে শুনা কথা আৰু কনজেকশন মানে হল তোমাৰ কনজেকচাৰ মানে হল তোমাৰ গেছ কৰে যে মানে একো তেওঁলোকে কোনো ষ্টাডি গ্ৰহণ ক্ষেত্ৰত ষ্টাডি নকৰাকে মানে ষ্টৰীটোৰ মতে কিছুমান এষ্ট্ৰলজাৰে মানে কি কৰে এষ্ট্ৰলজাৰ পারসেপশন মানে এটা দি দিয়ে ও তোমাৰ লগত এইটো হ'ব অমুক হ'ব কিন্তু তেওঁলোকে আচলতে একো নাই comment the reference to the story তো এই ষ্টৰীটোৰ ওপৰত কানেক্ট কৰি লিখিব লাগে so in the story Shastri is presented as a typical village astrologer তো শাস্ত্ৰীক তেনেকে দেখাইছে astrologer হিচাপে who depends more on hints and guesswork than real knowledge of astrology আর তেওঁৰ কোনো এষ্ট্ৰলজি যেহেতু এষ্ট্ৰলজি এটা ষ্টাডি হয় তো বহুতে ষ্টাডিটো নকৰাকে এনে প্ৰেডিকশন দিয়ে মিছা কথা কয় হেয়াৰছে মানে যেটো আফৱা বুলি কয় ফেক ষ্টৰী conjecture মানে মই যেটো গেছ এনে মানে এটা কলে ও এটো তোমাৰ অমুক হ'ব এনেকে কৈ দিলে তো হিউ তেনেকে কৰিলে when the narrator takes Ranga to Shastri he secretly suggests what Shastri should say আৰু তেও মানে ৰংগাক লৈ গল শাস্ত্ৰীৰ ওচৰত লৈ যায় পেলে ৰংগা মানে নেৰেটৰে শাস্ত্ৰী শিকাই দিছে যে তুমি এনেকে কবা আৰে নামৰ ছোৱালীৰ লগত তাৰ বিয়া হ'ব Shastri then pretends to predict that Ranga's marriage is near and that the bride's name will match Ranga's তো তেতিয়া মানে শাস্ত্ৰীয়ে প্ৰেডিক্ট কৰিলে যে নেৰেটৰে কোৱাৰ পিছত যে ৰংগা তোমাৰ এনেকে বিয়া হ'ব সোনকালে বিয়া হ'ব আৰু তোমাৰ ওয়াইফৰ নামটো আৰে দি যাব in reality he simply repeats what the narrator wants আৰু সঁচা অৰ্থ যদি ক'ব যায় নেৰেটৰে যেটো কৈছে শাস্ত্ৰীটো হেতুৱে কৈছে তা নেৰেটৰৰ মতে যদি শাস্ত্ৰী জানিলে হয় নেৰেটৰৰ মতে কিয় শুনিলে যদি সি সঁচাকে ষ্টাডি কৰিছিলে ষ্টাৰক ঠিক আছে This incident proves that Shastri's prediction is not based on studying stars but on hearsay and assumption মানে guess কৰিছে এনে আৰু The author humorously মানে comically exposes such astrologers and shows that many predictions are made to satisfy people rather than based on science তো এতিয়া পয়েটে মানে হিউমারাসলি মানে কমিক্যালি কৈছে যে বহুত প্ৰেডিকশন এনেকে মানুহ ভাল লগাবলৈহে কোৱা হয় মানে জাস্ট স্যাটিসফাই কৰিবলৈ rather than based on মানে সায়েন্সৰ ওপৰত এষ্ট্ৰলজি সায়েন্স হেতু বেহি সাবজেক্টৰ ওপৰত ষ্টাডি নকৰাকে এনে মানুহক ভাল লগা তুমি বহুত ধনী হবা তোমাৰ অমুকটা ঘৰ হ'ব এনেকে কলে সব মানুহেটো ভাল পাব ন তো বহুত এষ্ট্ৰলজাৰে তেনেকুৱা কৰে এই ষ্টৰীটোৰ মতে ঠিক আছে তো তো ইখিনিয়ে তোমালোকৰ ষ্টৰীটো কিবা ডাউট থাকিলে মোক সুধাচোন তোমালোকৰ কমেন্টখিনি এবাৰ চাইছো অফাইন এনেকুৱা এক্সাম্পল বিলাকে চাবা এনেকুৱা বিলাকে আহিব এক্সামত মই ইম্পৰ্টেন্টে আনিছো হেল্ল একো নাই তুমি মুখস্থ কৰি লিখিব ষ্টাৰ্ট কৰা জ্ঞানদীপ হেতু উপায় আৰু পঢ়াত অলপ একিদিন বেছি কষ্ট কৰা আৰু যেহেতু তুমি ক্লাস 10 বুলি কলা আৰু ক্লাস 10 মই মহাপ্ৰলয় বেটছত তুমি জয়েন কৰা এটো তো ফাৰ্স্ট ইয়াৰৰ আছিল ঠিক আছে সো আশা কৰো তোমালোকৰ ক্লাসটো ভাল লাগিলে আজিৰ
তো এক্সামৰ কাৰণে খুব ভালকে পঢ়া আমি নিশ্চয় লগ পাম সো এতিয়াৰ কাৰণে বাই বাই গুড নাইট থ্যাংক ইউ